নমস্কাৰ, মই ভাস্কৰ জ্যোতি বৰা, আপোনালোক সকলোকে বিতৰ্কলৈ স্বাগতম জনাইছোঁ। মাজত মাত্ৰ কেইটামান দিন আছে আৰু বহাগ বিহু এইবাৰ উদযাপন কৰিব পাৰিম বুলি আমি সকলোৱে আশাৰে বাট চাই আছিলোঁ, কিন্তু কোভিডৰ দ্বিতীয় জোৱাৰ আহিছে। সমগ্ৰ দেশতে কোভিডৰ এই দ্বিতীয় জোৱাৰৰ পৰিপ্ৰেক্ষিতত অসম চৰকাৰে বিহু উদযাপনৰ ক্ষেত্ৰত বিশেষ নিৰ্দেশনা জাৰি কৰিছে, যি নিৰ্দেশনা কালি জাৰি কৰিছে। আৰু এই নিৰ্দেশনা জাৰি কৰাৰ পিছতে বিহু সন্মিলনীসমূহে তেওঁলোকৰ এই ক্ষেত্ৰত প্ৰতিক্ৰিয়া ব্যক্ত কৰি সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু আজি গুৱাহাটীত বিহু সন্মিলনীসমূহে সামূহিকভাৱে সংবাদমেল সম্বোধন কৰি কৈছে যে তেওঁলোকে এই নিৰ্দেশনাৰ বিৰোধিতা কৰিছে আৰু ইয়াৰ পৰিৱৰ্তন কৰাৰ আহ্বান জনাই তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিব। কাৰণ যোৱাবাৰ মহামাৰী কৰোণাৰ কাৰণে বিহু নহ'ল, এইবাৰ বিহু উদযাপন কৰিবলৈ সকলো সাজু হৈ আছে। আৰু যিহেতু আজিৰ পৰা মাত্ৰ কেইদিনমান পূৰ্বলৈকে নিৰ্বাচন আছিলে, নিৰ্বাচনৰ সময়ত জনসমাগম বাধাহীনভাৱে হৈছিলে, তাত কোনো বাধা নিষেধ নাছিলে। অৱশ্যে এটা কথা সঁচা যে শেহতীয়াভাৱে এইকেইটা দিনত সমগ্ৰ দেশতে কোভিডৰ আক্ৰান্তৰ মৃত্যুৰ সংখ্যা বৃদ্ধি পাইছে, কিন্তু তাৰ পৰিপ্ৰেক্ষিতত চৰকাৰে জাৰি কৰা নিৰ্দেশনা অনুসৰি বিহু উদযাপন কৰা কিমান দূৰ সম্ভৱ হ'ব পাৰে সেই কথা কিন্তু বিহু উদযাপনৰ লগত জড়িত সকলো লোকেই বিবেচনা কৰিছে। আৰু সেইকাৰণে আজি বৃহত্তৰ গুৱাহাটীৰ বিহু সন্মিলনৰ লগত জড়িত সকলোৱে ঐক্যমতত উপনীত হৈছে যে এই পৰ্যায়ত এনেদৰে বিহু উদযাপন কৰিব নোৱাৰি। বিহু উদযাপন কৰিবলৈ কিন্তু সকলো বদ্ধপৰিকৰ, যিকোনো প্ৰকাৰে বিহু উদযাপন কৰিবই। কিন্তু আমি গ্ৰাফিক্সত দেখুৱাইছোঁ চৰকাৰৰ নিৰ্দেশনা কি কি, সেই নিৰ্দেশনা অনুসৰি বিহু উদযাপন কৰিব পৰা নোৱাৰালৈ মতানৈক্যই দেখা দিছে। কাৰণ কেইদিনমান পূৰ্বে বিহু কৃষ্টি পৰিষদে কিন্তু কোভিডৰ প্ৰট'কল মানি বিহু উদযাপনৰ কাৰণে আহ্বান জনাইছিলে, তাৰপিছত চৰকাৰে এই নিৰ্দেশ দিছে। আৰু এতিয়া বাস্তৱিকতে এয়া সম্ভৱ হয়নে নহয় এই বিষয়ে আমি আলোচনা কৰিম। আমাৰ লগত আছে পূব গুৱাহাটী বিহু সন্মিলনীৰ সভাপতি সম্পাদক দীপজ্যোতি মেধি, দীপজ্যোতি মিশ্ৰ, ক্ষমা কৰিব, দীপজ্যোতি মিশ্ৰ সভাপতি পূব গুৱাহাটী বিহু সমিতিৰ সাধাৰণ সম্পাদক। আৰু আমাৰ লগত আছে বিশিষ্ট সমাজকৰ্মী তথা বিহু উদযাপনৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ থকা নুনমাটি বিহু সমিতিৰ লগত অংগাংগীভাৱে জড়িত হৈ থকা হিৰণ্য শইকীয়া ডাঙৰীয়া। আৰু খন্তেক পিছতে আমাৰ লগত উপস্থিত হ'ব বৃহত্তৰ গুৱাহাটী বিহু সন্মিলনীৰ সমিতিৰ উপদেষ্টা কৈলাশ শৰ্মা। আৰু ইতিমধ্যে আমি আমাৰ স্ক্ৰীণত দেখুৱাই আছোঁ যে চৰকাৰী নিৰ্দেশনা, এই চৰকাৰী নিৰ্দেশনা অনুসৰিয়ে বিহু উদযাপন কৰিব লাগিব বুলি নিৰ্দেশনা জাৰি কৰিছে। মই পূৰ্বতে কৈছোঁ যে এই নিৰ্দেশনা অস্বীকাৰ কৰিছে এই সমিতিসমূহে, হিৰণ্য শইকীয়া, যে নিৰ্বাচন হৈ গ'ল, নিৰ্বাচন হোৱাৰ মাজত তিনি চাৰিদিন পাৰ হৈ গৈছে, কিন্তু এতিয়া কোভিডৰ সংক্ৰমণ হৈছে আৰু চৰকাৰে নিৰ্দেশনা দিছে যে কটকটীয়া ব্যৱস্থাৰ মাজেৰে বিহু উদযাপন কৰিব পৰা যাব। আপুনি কি ভাবে যে এই নিৰ্দেশনা অনুসৰি বিহু উদযাপন কৰিব পৰা যাবনে? হয় যোৱা বছৰ মানে কোভিডৰ যিটো ধৰি লওক মহামাৰী সেই হোৱাৰ কাৰণে বাতিল হ'ল, আমি ধৰি লওক চবেই আমি এগ্ৰি কৰিলোঁ। তো লাহে লাহে যেতিয়া কোভিডৰ এয়া কমি আহিল, আক্ৰমণ কমি আহিল, তো এইবাৰ ইলেকশ্যনৰ ধৰি লওক আপোনাৰ 6 তাৰিখলৈকে চৰকাৰৰ পৰা একো নিয়ম নীতি নাই। গোটেইখন ধৰি লওক আপোনাৰ ৰোড শ্ব' হওক, হাজাৰ হাজাৰ মানুহ ধৰি লওক আপোনাৰ ইলেকশ্যনৰ মিটিঙত লগ পাইছে, তাত কোনো নিয়ম নীতি নাই। তে ইলেকশ্যন পাৰ হোৱা 3 দিন পিছত তেওঁলোকে যোৱাকালি অৰ্থাৎ 9 তাৰিখে তেওঁলোকে কোভিড প্ৰট'কল ওলালে বিহু উদযাপন কৰাৰ ক্ষেত্ৰত যিবোৰ তাৰমানে ষ্টেণ্ডাৰ্ড SOP যিখিনি তাৰমানে তেওঁলোকে নীতি নিৰ্দেশনা নাইবা নিয়ম বান্ধি দিছে, সেই নিয়ম নীতিৰ দ্বাৰাই তাৰমানে বিহু এখন কমিটিয়ে বিহু উৎসৱন কৰাটো একেবাৰে সাংঘাতিকভাৱে ইয়াতে মানে কঠিন হৈ পৰিব। সেই মৰ্মে আজি এখন গোটেই গুৱাহাটীৰ যিখিনি বিহু সন্মিলন আছে, এটা আমাৰ এটা বডি এটা আছে, বডি এখন মিটিং হ'ল, মিটিঙত এইটোৱে প্ৰস্তাৱ ল'লে PCR টিমক গ্ৰাফিক্সত সেই নিৰ্দেশাৱলী দেখুৱাই থাকিবৰ কাৰণে কৈছোঁ। হয় কওক, অঁ, যে হয়তো তেওঁলোকে বাতিল কৰক নবা শিথিল কৰক, তাৰমানে আজি চাওক এখন বিহু যিকোনো এখন মঞ্চত আমাৰ ধৰি লওক নুনমাটিতে প্ৰায় 10,000 মানুহ গোট খায়, 10,000 মানুহক আপুনি চেনিটাইজ কৰি মাস্ক পিন্ধাই
এক মিটার দূরে দূরে আপনি বহায় আর আপনার আরো একটা সাংঘাতিক খানে কইছে যে উলুয়া সুমুয়া জায়গায় জায়গায় দিব লাগিব জায়গা আমার আমার ঠায় ঠায় দিব লাগিব তার মানে উলুয়া এন্ট্রি পয়েন্ট এক্সিট পয়েন্ট মানে জায়গায় জায়গায় হব লাগিব তো 10,000 মানুষ আপনি স্যানিটাইজ করি আপনি মুখা পিন্ধায় এক এক মিটার দূরে দূরে বহায় এন্ট্রি এক্সিট পয়েন্ট মানে বহুত কেটা দি পেলায় এটা একটা অসম্ভব কথা কারণ আমার ধরক সাধারণতে কি হয় যে যেখানে স্পন্সর করে নবা যেখানে মানুষ লাগি থাকে তেওঁলোকে একটা প্রিভিলেজ ক্লাস হিসাবে ধরো আগফালে ধরো আমি একটা ব্যবস্থা করো তো তাতে এন্ট্রি পয়েন্ট এক্সিট পয়েন্ট এটাই সিমিলারলি পিছর তেওঁলোকে এন্ট্রি পয়েন্ট এক্সিট পয়েন্ট আমি এটাই রাখিছো এটা যদি ঠায়ে ঠায়ে যদি এন্ট্রি পয়েন্ট এক্সিট পয়েন্ট বিলাক রাখিব লাগা হয় আর 10,000 মানুষ যদি স্যানিটাইজ করব লাগা হয় বিহু কমিটিয়ে ধরো কিবা কিবি করে বহুত কষ্টরে আজি আজির সময়ত তারমানে যেটা অবস্থা আর্থিকভাবে মই কইছো সেই অবস্থাত খুব কষ্ট করে পয়সা পাতি ইটু সিটুর পর গিয়ে ডোনেশন উঠাই পেলাই কিবাকে এখন বিহু উদযাপন করবর কারণে সম্ভব হয় যদি এইবর হাজার হাজার মানুষের স্যানিটাইজার কিনি মাস্ক কিনি আর এনেকা এক মিটার দূরে দূরে বহুয়াই তারমানে কিমান ডাঙর অভাব হব লাগবে এখন বর্তমান যেটু অভাব হয় তার যখন 10 গুণ মান ডাঙর করব তো সেখানে এই জায়গারও কথা আহিব আমার আমার নুনমাটি ধরলে আমার ফিল্ডখন আছে আমি অল্প বড়াই দিব পারো কিন্তু বহুত জায়গা এনেকা আছে যত নাকি ধরলে আপনার স্পেসর লিমিটেশন আছে তো সেইবর জায়গা তেনেকে আপনি সাধারণভাবে যে বিহু সাধারণ যে করা যায় রবার যে সিস্টেম তো সেটা তারমানে সম্ভবপরে নয় এইটো বর্তমান স্ট্যান্ডার্ড এসওপি হিসাবে এইটো সম্ভব নহয় মেধি ডাঙরিয়া যে মিশ্র ডাঙরিয়া যে যে সরকারে যে নির্দেশনা দিলে এই নির্দেশনা মতে হিরণ্য শইকীয়াই কয়ার দরে বিহু উদযাপন করা একেবারে অসম্ভব তাৰমানে তেতিয়াহলে এই নির্দেশনা অস্বীকার করব বাতিল করার দাবি জানাব লাগিব চাওক প্রথমতে আপনার এই চ্যানেলের জড়িয়ে মই পূবগুৱাহাটী বিহু সম্মিলনের সাধারণ সম্পাদক হিসাবে সমূহ রাইজক আগতীয়া রঙালী বিহু শুভেচ্ছা আর নতুন নববর্ষ অভিনন্দন জ্ঞাপন করল প্রথম কথাটো হল আমার যাবলি বিহু নহল আমি বহুখিনি আগবাড়ি গৈ পেলাই বিহু আমি পাতিব নোৱাৰিলোঁ এইবারও আমি দুধর মুধর অবস্থাত আছিল বিহু হব নে নহয় হলে কেনকা ধরনের হব কি হব সেইটো লৈ পেলাই আমি অকমান চিন্তিত আছিল কিন্তু যেতিয়া অসমৰ স্বাস্থ্যমন্ত্রী হেমন্ত বিশ্ব শর্মাদেবে যেতিয়া কলে যেহেতু ইলেকশন বা নির্বাচন খুব মসৃণ হয়েছে সকলে আমি মিলি সুন্দরকে আমি নির্বাচন নট উঠিছো নির্বাচন সভা হয়েছে গতি নির্বাচন যেহেতু ভালে ভালে গল বিহুও ভালে ভালে হব আর শিল্পী সকলে ইয়াতলকে যোগদান করে এটা খুব একটা সুন্দরভাবে আমি বিহুখন উদযাপন করব পাৰিম সেইখানে ঠিকই আছে তারপরে আমি আমার বিহু সম্মিলনে পুকুয়াটি বিহু সম্মিলনে আমি আগবাড়ি গিয়ে প্রায় যথেষ্টখিনি আমি আগবাড়িলো আর আমি প্রায় আমি শেষ মুহূর্তলকে আগবাড়িছো এটা এইখানে সময়তে যাকালি যে কোভিডর উপর একটা বিশেষ প্রটোকল দিলে সেইটো আমাক কিন্তু ব্যথিত করেছে সেইটে কিহর কারণে প্রথম কথা হল ঠিক আছে কোভিড হয়েছে আমিও জানো আমার বিহু উদযাপন করে পেলায় আমি কারোবার কোভিড হোক সেটা আমিও নিবিচার আমার গুয়াহাটীত আপনাদের দেখিছে ইতিমধ্যে রাইজ সজাগ আর সচেতনতা যথেষ্টখিনি বাড়ি যাত যা বছর যে কোভিড আরম্ভ হতে যে মানুষের একটা পেনিক একটা সৃষ্টি হয়েছিল ভয়ের একটা সৃষ্টি হয়েছিল আতঙ্ক সৃষ্টি হয়েছিল এইবার কিন্তু সেইটা নাই আর সেইটা যদি হওয়া হলহেতেন তেতিয়াহলে ইলেকশনের সময়তো ইমান জনসমাবেশ নহলহেতেন এতিয়া চারিদিনের পিছত এনেকুৱা এটা বিশেষ একটা এনেকুৱা অবস্থা পরিস্থিতিকে অসমৰ স্বাস্থ্য রাইজের স্বাস্থ্য অবনতি হওয়া নাই যাতে আমি বিহুখনত এনেকুৱা ধরনের একটা প্রটোকল দিবলগীয়া হল গতি যুখ কার্য বা যুখ আমাক করবলে দিলে যে হ্যান্ড স্যানিটাইজেশন সেইটো বাৰু আমি কৰিব পাৰিম লগতে আমি কি কৰিব পাৰিম যে থার্মেল যেটো চেকিং সেইটো কৰিব পাৰিম আমাৰ পূব গুৱাহাটী বিভিন্ন তিনিখন দুৱাৰ আছে গতিকে আমাৰ সেইটো দিগদাৰ নহ'ব কিন্তু কথাটো হ'ল যে ৰাইজৰ সীমিত কৰাটো সেইটো আমাৰ কাৰণে অসম্ভৱ কথা কাৰণ আমি ৰাইজৰ দান বৰঙণিৰে ৰাইজক আমি নিমন্ত্ৰণ কৰোঁ তেওঁলোকৰ এই অনুদানেৰে আমি বিহুখন পাতোঁ আৰু এই বিহুখনত আমি তেখেতসকলক বিহু আমি উদযাপন করো রাইজক উদযাপন করো গতি তেনেকুৱা ক্ষেত্রত আমি কাক কম আপনার আহিব কাক কম আপনার নাহিব সেইটো এটা সম্পূর্ণভাবে এটা অবাস্তব কথা আমি কাকো বাধা দিব নোৱাৰো এই বাপতি বাহন রঙালী বিহুতে সকলো আহিব মানে এইখন এই নির্দেশনা অনুসৰি বিহু উদযাপন করা সম্ভব নহয়
বহু বিহু উদযাপন সেই সীমিত সংখ্যক মানুহেৰে হ'ব, কিন্তু সেইটো সম্ভৱ নহয় যে আপুনি কাৰোবাক আপুনি না কৰিব পাৰিব, আপুনি আহিবলৈ ক'ব নহ'ব নাহিব বুলি ক'ব নোৱাৰে। গতিকে এই নিৰ্দেশনাটোত আমি অকণমান থমকি যাবলগীয়া হৈছে। এইটোত আমি ভাবিছোঁ চৰকাৰে এটা সু চিন্তা চৰ্চাৰে বা পুনৰবাৰ তেওঁলোকে চিন্তা চৰ্চা কৰি আমাৰ বিহু কমিটিসকলকো এটা সকাহ দিব, যাতে ৰাইজক সকাহ, যাতে আমি বিহুখন সুন্দৰৰূপে আমি পালন কৰিব পাৰোঁ। কৈলাশ শৰ্মা, যে এই নিৰ্দেশ এতিয়া আপোনালোকে সিদ্ধান্ত গ্ৰহণ কৰিছে, ইয়াক প্ৰত্যাহাৰ কৰিবলৈ দাবী জনাব। হয়, পোনপ্ৰথমে মই আসাম টক চেনেলৰ জৰিয়তে সমগ্ৰ বিশ্ববাসী অসমীয়া জনগোষ্ঠীলৈ আগন্তুক ৰঙালী বিহু আৰু নৱবৰ্ষ ওলগ জনাইছোঁ। আচলতে আজি আমি কেইবাখনো মিটিঙত মানে অৱতীৰ্ণ হৈছিলোঁ, তাৰ ভিতৰত মই বিহু সন্মিলনৰ পৰা আহিলোঁ। আমাৰ আজি আবেলি 4 বজাৰ পৰা বৃহত্তৰ গুৱাহাটী বিহু সন্মিলনী সমন্বয়কীয় সমিতি মিটিং হৈ গ'ল। তাত গুৱাহাটী আটাইকেইখন বিহুতলী তাত উপস্থিত আছিলে আৰু এটা সৰ্বসন্মত সিদ্ধান্ত গ্ৰহণ কৰা হ'ল যে যিখন এছ অ' পি যোৱাকালি হঠাতে স্বাস্থ্য বিভাগৰ পৰা দিয়া হ'ল, এই এছ অ' পিখনে এনেকুৱা এটা অৱস্থা কৰিলে যে গছত উঠাই দি গুৰিত কটা অৱস্থা গুৰি দিয়ে বিহু সন্মিলনীবিলাকক। তাৰ আজি কিছুদিন আগলৈকে আমাৰ মাননীয় মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নিৰ্বাচনৰ সময়ত কৈছিলে নিৰ্বাচনো ভালকৈ হ'ব, এবাৰ বিহু সুকলমে পালন কৰিব পাৰিব। এতিয়া সকলো বিহু সন্মিলনীয়ে যথেষ্ট উৎসাহ পাইছিলে আৰু সেই উৎসাহৰ ফলত সমগ্ৰ অসমৰ বিভিন্ন বিহুতলীয়ে তেওঁলোকৰ নিজা নিজা কামবোৰ প্ৰায় 80% কাম কমপ্লিট কৰি পেলালে আৰু গুৱাহাটীতো প্ৰায় সংখ্যক বিহুতলীয়ে তেওঁলোকৰ পেণ্ডেল নিৰ্মাণ, ষ্টেজ নিৰ্মাণ, মঞ্চ নিৰ্মাণ, শিল্পীসকল আগদান দিয়া, কলা কুশলীক আগদান দিয়া, ইলেক্ট্ৰিচিয়ান বা অন্যান্যসকলক যিখিনি দিবলগীয়া আছে আগদানবিলাক দিয়া হৈ গ'ল। ঠিক সেই সময়তে যিগৰাকী মাননীয় মন্ত্ৰী ডাঙৰীয়ে কথাখিনি কৈছিলে তাৰ পাছতেই আজি 4 দিন নহওঁতেই যোৱাকালি যিখন এছ অ' পি ওলালে সেইখনে সম্পূৰ্ণভাৱে বিহু সমিতিসমূহৰ মূৰত মাধৱমাৰ সোধোৱা বুলি মই ক'ব বিচাৰোঁ। আৰু তাত যিটো উল্লেখ কৰা আছে তাত কেইটামান বস্তু আজি আমি আলোচনা কৰিছোঁ। আমাৰ যিখন সমন্বয়ৰক্ষী সমিতি মিটিং হৈছিলে বিষয়কেইটাৰ ওপৰত আমাৰ প্ৰথমতে আছিলে আমাৰ যিটো আমাৰ বিহু কমিটিৰ কৰ্মকৰ্তাসকলক যিটো আমাৰ ক'ভিড টেষ্ট কৰাৰ কথা কৈছে, এইটোতো মানে এটা কি বুলি ক'ম, এইটোতো আচৰিত কথা এটা যে যদি ক'ভিড টেষ্টৰ কাৰণে এম এম চি বা জি এম চিত লাইন কৰিবলগীয়া হয় কমিটিৰ মানুহখিনি, তেওঁ সম্পূৰ্ণ বিহুখন বন্ধ হৈ যাব। কাৰণ বিহু কমিটিৰ মানুহ যিসকল কৰ্মকৰ্তা আছে আগৰ দিন নাইতে ভলেণ্টিয়াৰ ছিষ্টেমটো উঠি গৈছে। আজিকালি আমি সৰু থাকোঁতে ভলেণ্টিয়াৰ দেখিছোঁ, আজিকালি ভলেণ্টিয়াৰ কোনো হ'ব নাহে। সেই কৰ্মকৰ্তা সভাপতি সম্পাদক বা সাংস্কৃতিক সম্পাদক বা অন্যান্য বিষয়ববীয়াসকলেই ভলেণ্টিয়াৰৰ কাম কৰিবলগীয়া হয়, আৰ্টিষ্টক লগত যোগাযোগ কৰিবলগীয়া হয়, ঠিক তেনেকৈ আমাৰ যিটো পেণ্ডেল বনাব এইটো ক্ষেত্ৰত লাগিবলগীয়া হয়। কিন্তু এই ক্ষেত্ৰত আমি দেখা পাইছোঁ যদি এই 3 দিন আৰু সময় নাই, আজি দিনটো গ'ল, অহাকালি মই 3 দিন হাতত থাকিব, 14 তাৰিখে আমাৰ বিহু, 14 তাৰিখে যদি বিহু হয় কাইলৈৰ পৰা মানুহখিনি যদি লাইন কৰি এম এম চি বা জি এম চিত গৈ লাইন কৰিবলগীয়া হয় তেতিয়া বিহুবোৰ বন্ধ কৰি দিয়া হ'ল হ'ব, এনেকুৱা এটা পৰিৱেশ হৈছে। গতিকে আমি তেতিয়া চিন্তা কৰিলোঁ যে এই যিটো টেষ্টৰ কথা কোৱা হৈছে সম্পূৰ্ণভাৱে বাতিল কৰিবলৈ প্ৰথম কথা। 2 নম্বৰ আমি কৈছো যদি 11 বজালৈকে যিখন বিহু দিয়া হৈছে, 11 বজালৈকে যোৱা বছৰ বিহু নহ'ল, শিল্পীসকলৰ দুৰৱস্থা, মই বিখ্যাত শিল্পীসকলৰ কথা ক'ব নাযাওঁ, সাধাৰণ শিল্পী অতি দুৰৱস্থালৈ গৈছে। সেই শিল্পীসকলে এইবাৰ যথেষ্ট সকাহ পাইছিলে যেতিয়া আমাৰ গভৰ্ণমেণ্টৰ পৰা ডিক্লেয়াৰ কৰিছে যে বিহু সুন্দৰকে হ'ব, বিহু সমিতিয়ে যোগাযোগ কৰিলে। এতিয়া এনেকুৱা এটা অৱস্থা হৈছে যে যদি কিবা কৰে 11টালৈকে দিয়া হয় বহুত শিল্পীৰ কাৰ্যসূচী বাতিল কৰিবলগীয়া অৱস্থা হ'ব, ফলত তেওঁলোকৰ অৱস্থা ল'ব। 3 নম্বৰ আমি কৈছিলোঁ যে এই যিটো 11 বজাৰ কথাটো আছে এইটো আমি আনুষ্ঠানিকভাৱে 12 বজাই ৰাখক, কিন্তু বিহু শেষ হওঁতে কেতিয়াও 12 বজাত শেষ নহয়, সেইটো সকলোৱে জানে। 11 বজাত দিলেও গৈ গৈ 2-3টা বাজেই গৈ। কিন্তু আমি কওঁ যে বাহিৰৰ শিল্পীসকল ট্ৰেন্সপৰ্টেশ্যন কৰিব নালাগে, লোকেল শিল্পীসকল ৰাতি প্ৰগ্ৰেম কৰক কথা কৰিবলগীয়া একো নাই, সেইটো এটা বস্তু বাতিল কৰিব লাগে। 3 নম্বৰ আমি কৈছিলোঁ যে বিহু দলীমিতা হীৰেন্দ্ৰ বৰ ভাতৃপতি হীৰেন্দ্ৰ শইকীয়া যিখিনি কথা কৈ গ'ল এইটো সঁচা কথা। এখন বিহু এটা অডিটৰিয়াম নহয় নহয়, আমি ৰবীন্দ্ৰ ভৱনত ফাংচন পাতিছো বা শিল্পগ্ৰামত বা সংগঠক কলাক্ষেত্ৰত প্ৰগ্ৰেম কৰিছো, 1000 মানুহ ছিট আছে, আমি বোলে 50% আনিব লাগে, 500 ছিট কাটি 500 ছিট এজনকে বহাম। এতিয়া লতাশিলৰ যিখন বিহু বা চানমাৰীৰ যিখন বিহু বা নুনমাণীৰ যিখন বিহু আমি যদি চাওঁ, এই বৃহৎ বৃহৎ এখন ফিল্ড, তাত লতাশিলতে প্ৰায় 20-30 হাজাৰ-40 হাজাৰলৈকে মানুহ গেদাৰিং হয় ফিল্ডৰ ভিতৰত, ৰাস্তাৰ কথা মই নকওঁ, চানমাৰীটো একেই 40-50 হাজাৰ মানুহ তাতো হয়। গতিকে সেইটো ক্ষেত্ৰত এই মানুহখিনিক বিহু কমিটি তাত চৰকাৰ নহওঁ, আমি আমি এপিল খুব বেছি আমি গুৱাহাটী দি এপিল কৰিব পাৰোঁ যে আপোনালোকে ৰাইজ ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰক, আমিতো ইম্পজ কৰিব নোৱাৰোঁ, আপোনালোকে ইয়াৰ পৰা ওলাই যাওক ওলাই যাওক, ৰাইজৰ ধনেৰেই বিহু পতা হয়। গতিকে ৰাইজক আমি কোনো এইটো কৰিব নোৱাৰোঁ, এইটো এটা খুব এতিয়া প্ৰথম আপোনালোকে কৈছে যে বিহু কমিটিৰ লোকসকলে ক'ভিড টেষ্ট কৰাটো সম্ভৱ নহয়, প্ৰথম কথা।
দ্বিতীয় কথা কৈছে যে সময়টো 11 বজাতকে 12 বজালে বহাই দিব লাগে বহাব লাগে তাতকে কিছু দূৰৰ লগে প্ৰগ্ৰামটো হ'ব কিন্তু এখিনি মেজৰ কথা মই ক'ব বিচাৰিছো আৰু এই সম্পৰ্কে ভাইডাল ডিসকাশন যেতিয়া আমাৰ আজি হৈছিল আমি এটা মেজৰ সিদ্ধান্ত লৈছো আজি অহাকালি 11 বজাত লোটাইল ফিল্ডত সমগ্র গুৱাহাটী বিহুতলীৰ যিসকল কৰ্মকৰ্তা আছে তেখেতসকলে তাত এটা প্ৰতিবাদ কাৰ্যসূচী গ্ৰহণ কৰিব হয় এছঅপিখন বাতিল কৰক নহ'লে শিথিল কৰক এইটো কথা থাকিব আৰু লগতে ইতিমধ্যে বিহু মন্দলিনসমূহৰ যিমান খৰচ হৈছে 10-20 লাখ 15 লাখ আমাৰ খৰচ হৈ গ'ল ইতিমধ্যে যদি কিবা কাৰণত তেনেকুৱা এটা আনুষংগিক অৱস্থা এটা আহি পৰে তে চৰকাৰে অতি শীঘ্ৰে সেই কম্পেনচেশ্যনটো দিব লাগিব বিহু মন্দলিনসমূহক আৰু লগতে আমি এটা আৰু এটা এপিল কৰিছোঁ যে যিসকল শিল্পী কলা কুশলী বা আমাৰ অকল বিহুৰ শিল্পীসকলে নহয় কলা কুশলীৰ পৰা অন্যান্য যিসকল পেণ্ডেল বনোৱা মানুহ হাজিৰা কৰা মানুহ এই সকলোকে যাতে সাঙুৰি চৰকাৰে এটা পেকেজ ব্যৱস্থা কৰিব লাগিব কিন্তু ধৰ্ণাকালি আমাৰ যিটো কাৰ্যসূচী প্ৰতিবাদ কাৰ্যসূচীটো আমি লতাইল ফিল্ডত 11 বজাত আমি দিছোঁ সমগ্ৰ অসমবাসী ৰাইজক অনুৰোধ কৰিছোঁ বা গুৱাহাটীবাসী ৰাইজক অনুৰোধ কৰিছোঁ গুৱাহাটীৰ যিসকল বিহুতলী আছে তেওঁলোকে তালৈ আহি অংশগ্ৰহণ কৰিলে আমি আনন্দিত হ'ম আৰু মূলত এইকেইটা দাবী লৈয়ে কৰিব মানে আপোনালোকে তাৰমানে যি ধাৰণা কৰা হৈছে হিৰণ্য শইকীয়া যে এই পৰিস্থিতিত চৰকাৰ নিৰ্দেশনা অনুসৰি বিহু উদযাপন কৰা কেতিয়াও সম্ভৱ নহয় সেইটো স্পষ্ট হৈ গৈছে এতিয়া হয় তেতিয়াহ'লে এইখন প্ৰত্যাহাৰ নকৰে চৰকাৰে প্ৰত্যাহাৰ কৰাৰ কথা কৈছে নহ'লে শিথিল কৰা শিথিল কৰাৰ এখেতে কেইটামান দিশ উনুকিয়াইছে আপুনিও কি ভাবে যে কোভিড প্ৰথম কথা কোভিড টেষ্টটো হ'ব নালাগে আৰু কৈলাশ শৰ্মাই কোৱাৰ নিচিনাকে যে তেওঁলোকে যদি এনেকুৱা হয় যে এনেকুৱা অৱস্থা হৈ যায় য'ত নেকি বোলে আমাৰ মানে সম্ভৱ নহয় কৰাটো তেতিয়াহ'লে তেওঁলোকে কম্পেনচেশ্যন দিব লাগিব এইটো আৰু অলপ আকৌ যেনেকে ক'লো যে আমাৰ 10,000 মানে আমাৰ 10,000 চে বেছিয়ে হয় কিন্তু আমাৰ ধৰি লওক 10,000 আমাৰ নুনমাটিত মিনিমাম ধৰি লওক আমাৰ দৰ্শক আহে হয় 10,000 দৰ্শক যদি আপুনি এক মিটাৰ দূৰে দূৰে বহাব লাগে সেইটো অসম্ভৱ কাৰণ আপুনি অলপ আগতে কৈছে নিশ্চয় যে এই 10,000 মানুহক চেনিটাইজ কৰা চেনিটাইজেশ্যনৰ সেইটো অসম্ভৱ নহয় তাৰমানে সম্ভৱ নহয় মানে এক মিটাৰ দূৰে দূৰে বহোৱা 10,000 মানুহক চেনিটাইজ কৰা 10,000 মই মিনিমাম কৈছো কলেজ সমাজে কৈছে আমাৰ 30-40,000 হয় 30-40,000 মানুহক কি চেনিটাইজ কৰিব আৰু আমাৰ চাৰিদিনীয়া অনুষ্ঠানৰ চাৰিদিন এইটো সম্ভৱ নহয় এটা মানে আৰু 11 বজাতো কলেজ সমাজে কোৱাৰ নিচিনা যে সেইটো ধৰি লওক 12টালৈ অন্তত 1 ঘণ্টা পিছুৱাই দিওঁ কাৰণ নাইট কাৰ্ফিউ এতিয়ালৈকে আমাৰ দিয়া নাই 11টা মানে কি নাইট কাৰ্ফিউ নেকি হয় তাৰমানে যেনেকৈ আজি ধৰি লওক দিল্লীত দিছে 10টাৰ পৰা নাইট কাৰ্ফিউ তাৰমানে 11টা বা নাইট কাৰ্ফিউ নেকি যদি 11টা বজাৰ পিছত নিদিয়ে তাৰমানে নাইট কাৰ্ফিউ দিছে আপুনি তাৰমানে সেইটো কৰক আৰু চৰকাৰে আজি ধৰক হিমন্ত বিশ্ব শৰ্মাই যেনেকৈ কৈ ফুৰিছে যে ইলেকশ্যনো হ'ব 6 তাৰিখলৈ সেই ভাষ্য তাৰমানে আৰু ধুমধামেৰে হ'ব যিটোৱে নেকি গোটেই বিহু কমিটিক উৎসাহিত কৰিছে উৎসাহিত কৰি পেলাই অলপ মিশ্ৰ কৰাৰ নিচিনা গছত উঠি পেলাই গুৰি কাটা নেকি তাৰমানে তুমি উৎসাহিত কৰিলা ধুমধাম কৰা যেতিয়া কৰিব গ'ল আৰু এনেকুৱা এখন এছ অ' পি ওলাই দিলে যিটো এছ অ' পিত বিহু পতাটো সম্ভৱ নহয় তাৰমানে দুইমুখীয়া নীতি তাৰমানে প্ৰত্যেকতে দুইমুখীয়া নীতি কৰিব নাপায় গভৰ্ণমেণ্টে কাৰণ এইটো এটা শিল্পীবিলাকে যে কিবা এটা পাব অকল সেইটোৱে নহয় এইটো আমাৰ অসমৰ যদি চাব গ'লে জাতীয় উৎসৱ এটাই অসমীয়াৰ একমাত্ৰ জাতীয় উৎসৱ এই বিহুটোৱেই আৰু এই বিহুক লৈ তেওঁলোকে এনেকুৱা সস্তীয়া পলিটিক্স কৰিব নাপায় সেই যোনে নহওক হয় হিমন্ত বিশ্ব শৰ্মাই হওক বা নৰেন্দ্ৰ মোদীয়ে হওক হয় হয় তাৰমানে বিহুক লৈ পেলাই আমাৰ জাতীয় উৎসৱ যিহেতু এটাই আৰু যিহেতু যোৱাবাৰ আমি পাতিব নোৱাৰিলোঁ যদি বোলে 6 তাৰিখৰ পৰা বহুত দিন থাকিল হয় বোলে কভিড বহুত বাঢ়ি গ'ল হয় তেতিয়া আমাৰ ক'বলগীয়া একো নাই তাৰমানে 6 তাৰিখলৈকে কভিড নাই অসমত আৰু 9 তাৰিখে কভিড আহি গ'ল হয় তাৰমানে এনেকুৱা দুমুখীয়া নীতি হ'ব নালাগে হ'ব বিশেষকে জাতিৰ একমাত্ৰ জাতীয় উৎসৱৰ ক্ষেত্ৰত নালাগে এনেকুৱাকে হ'ব নালাগে হয় আমাৰ হয় আমাৰ এই আলোচনা অব্যাহত থাকিব তাৰ মাজতে ল'ব লাগিব চমু বিৰতি
বিরতির পিছত পুনৰ উভতি আহিছো আমাৰ এই আলোচনাৰ মাজলৈ। আমাৰ নিউজ ডেস্কত আছে আমাৰ সাংবাদিক ৰাজু কলিতা। ৰাজু কলিতা, যিহেতু কোভিডৰ পৰিপ্ৰেক্ষিতত বিহু উদযাপনৰ ক্ষেত্ৰত নিৰ্দেশনা জাৰি কৰিছে আৰু আজি শেহতীয়াভাৱে কোভিডৰ শেহতীয়া খবৰ কি, কোন জিলাত কিমান আক্ৰান্ত হৈছে, সামগ্ৰিকভাৱে অসমৰ পৰিস্থিতি এই মুহূৰ্তলৈকে নতুন আক্ৰান্তৰ খবৰ ক'ৰ পৰা আহিছে ৰাজু? চাওক, এই মুহূৰ্তত কেইটামান কথা ক'ব লাগিব। বিগত 24 ঘণ্টা যদি আমি কৰোণাৰ তথ্যসমূহ চাওঁ তেতিয়াহ'লে 241 গৰাকী লোক ক'ভিডত আক্ৰান্ত হৈছে। কিন্তু আজি এই মুহূৰ্তলৈকে যিসমূহ তথ্য আহিছে, এই তথ্যই আচলতে সকলোকে সন্ধান কৰি তুলিছে যে আজি অনাগত 24 ঘণ্টাত, যিহেতু আজিৰ দিনটোৰ যিসমূহ তথ্য, সেই তথ্যসমূহ সম্পূৰ্ণৰূপে স্বাস্থ্য বিভাগে আজি নিশাৰ ভাগত দিব। গতিকে নিশাৰ ভাগত যিসমূহ তথ্য দিব, সেই তথ্য হয়তো 400তকৈও অধিক আক্ৰান্ত হয়তো সংখ্যা বাঢ়িব পাৰে। কাৰণ ডিব্ৰুগড় জিলাখনত এই মুহূৰ্তলৈকে 22 জন আক্ৰান্ত হোৱাৰ তথ্য এই মুহূৰ্তত পোহৰলৈ আহিছে। তাৰ সমান্তৰালভাৱে যদি আমি চাওঁ লখিমপুৰ জিলাখনত ইতিমধ্যে 144 ধাৰা জাৰি কৰিছে প্ৰশাসনৰ তৰফৰ পৰা। নৈশ সান্ধ্যহীন লখিমপুৰ জিলাত অব্যাহত থাকিব, কাৰণ ইতিমধ্যে বিভিন্ন স্থানত কৰোণাৰ যি আক্ৰান্তৰ সংখ্যা, এই আক্ৰান্তৰ সংখ্যাৰ প্ৰতি সাৱধানতামূলক ব্যৱস্থা হিচাপে লখিমপুৰ জিলা প্ৰশাসনে এই মুহূৰ্তত নৈশ সান্ধ্যহীন আৰু লগতে 144 ধাৰা জাৰি কৰিছে জিলাখনত। গতিকে তাৰ পৰা এটা কথা প্ৰমাণিত হয় যে জিলাখনলৈ যিসমূহ জিলা আচলতে প্ৰশাসনৰ লোক আছে তেওঁলোক যথেষ্ট সষ্টম হৈ আছে, আৰু যাৰ বাবে জিলা প্ৰশাসনৰ লোকসকলে এই মুহূৰ্তত নৈশ সান্ধ্যহীন দিছে। তাৰ সমান্তৰালভাৱে যদি আমি ৰাজ্যৰ প্ৰেক্ষাপটলৈ চাওঁ, ইতিমধ্যে মহাৰাষ্ট্ৰত সৰ্বদলীয় বৈঠকৰ প্ৰায় অন্ত ঘটিছে আৰু সৰ্বদলীয় বৈঠকত এটা সিদ্ধান্ত তেওঁলোকে উপনীত হৈছে, হয়তো 15 দিনৰ কঠোৰ লকডাউনৰ সিদ্ধান্ত ল'ব পাৰে মহাৰাষ্ট্ৰই। কিন্তু অসমত কোনো ধৰণৰ লকডাউনৰ সিদ্ধান্ত নাই বুলি ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মাই স্থান পাইছে, কাৰণ অসমৰ বাপুতি আহোন বিহুটো আছে, সময়ত কি হ'ব তাক লৈ চৰ্চা চলি আছে। আজি সন্ধিয়া আকৌ যোৰহাটতো আক্ৰান্তৰ খবৰ আহিছে ৰাজু। যদি আমি অন্যান্য শিলচৰত চাওঁ, শিলচৰত আক্ৰান্ত হৈছে, প্ৰতিখন জিলাৰ পৰা এই মুহূৰ্তত আক্ৰান্তৰ খবৰ প্ৰতি মুহূৰ্তত আহি আছে। আৰু তাৰ সমান্তৰালভাৱে মহানগৰীত এটা উদ্বেগজনকভাৱে মহানগৰীত এগৰাকী শিক্ষয়িত্ৰীৰ দেহত কৰোণা আক্ৰান্ত হৈ তেওঁ মৃত্যুবৰণ কৰিছে। গোপাল বড়ো উচ্চ মাধ্যমিক বিদ্যালয়ত তেওঁ কৰ্মৰত আছিল। এই এপ্ৰিল মাহৰ 5 তাৰিখলৈকে তেওঁ বিদ্যালয়ত পাঠদান কৰি আছিল। তাৰ পিছত পৰৱৰ্তী সময়ত তেওঁৰ যেতিয়া দেহত কোভিডৰ লক্ষণ পোৱা গৈছিল, কোভিডৰ লক্ষণ পোৱাৰ পিছতে তেওঁক পোনে পোনে হেলথ চিটি হস্পিটেলত ভৰ্তি কৰোৱা হৈছিল। হেলথ চিটি হস্পিটেলত কিছুদিন তেওঁৰ চিকিৎসা চলিল যদিও, কিন্তু অৱশেষত তেওঁ মৃত্যুৰ লগত হাৰ মানিলে আৰু অৱশেষত মৃত্যুক আঁকোৱালি ল'লে। গতিকে এই মুহূৰ্তত গোপাল বড়ো হাইস্কুল তীব্ৰ আতংকৰ সৃষ্টি কৰিছে। তাৰ সমান্তৰালভাৱে মহানগৰীৰ আন আন যিসমূহ বিদ্যালয় আছে, বিদ্যালয়সমূহ যদি খুলি দিয়া হৈছে, বিভিন্ন বিদ্যালয়সমূহত আচলতে যথেষ্ট যিহেতু ছাত্ৰ ছাত্ৰীৰ ভিৰ থাকে, গতিকে ছাত্ৰ ছাত্ৰীৰ ভিৰৰ বাবে আচলতে অভিভাৱকসমূহ এই মুহূৰ্তত চিন্তিত হৈ পৰিছে। ৰাজু, যে কিন্তু শেহতীয়াকৈ আজিৰ দিনটোত কামৰূপ মহানগৰ জিলা প্ৰশাসনে নতুন একো নিৰ্দেশনা জাৰি কৰা নাই ৰাজু। অফলাইন ক্লাছসমূহ কি হ'ব তাক লৈ কিন্তু কোনো ধৰণৰ নিশ্চয়তা এই মুহূৰ্তলৈকে আহি পৰা নাই। গতিকে এই মুহূৰ্তত মহানগৰীত বিভিন্ন স্থানৰ পৰা কৰোণাত আক্ৰান্ত লোকৰ তথ্য পোহৰলৈ এই মুহূৰ্তত আহি আছে। তাৰ সমান্তৰালভাৱে এই যি গোপাল বড়ো হাইস্কুলৰ যিগৰাকী শিক্ষয়িত্ৰীৰ দেহত কোভিড-19 পোৱা গ'ল, আৰু তাৰপিছত সেই শিক্ষয়িত্ৰীগৰাকী কাৰ স্পৰ্শলৈ আহিছিল, শিক্ষক শিক্ষয়িত্ৰীসকলক হয়তো অহাকালিৰ দিনটোত হয়তো তেওঁ টেষ্ট কৰাৰ পূৰ্ণ সম্ভাৱনা আছে, কিন্তু ছাত্ৰ ছাত্ৰীসকল এই কামৰূপ মহানগৰ জিলাই এতিয়ালৈকে একো আজি দিনটোত একো নিৰ্দেশনা জাৰি কৰা নাই, নতুন নিৰ্দেশনা জাৰি কৰা নাই একো এই মুহূৰ্তলৈকে কোনো ধৰণৰ নতুন নিৰ্দেশনা জাৰি কৰা নাই। এইকাৰণে জাৰি কৰা নাই যে 12 বজাৰ ভিতৰত বা তেওঁলোকে যিসমূহ তথ্য, সেই তথ্যসমূহ যুগুতাব। যদিহে 500ৰো অধিক লোক কৰোণাত আক্ৰান্ত হয় মহানগৰখনত, কেৱল গুৱাহাটী মহানগৰত যদি 500ৰো অধিক লোক কৰোণাত আক্ৰান্ত হয়, তেতিয়াহ'লে সাৱধানতামূলক কিছু ব্যৱস্থা হিচাপে হয়তো জিলা প্ৰশাসনে অধিক লোক সমবেত হোৱা বা বজাৰসমূহত কিছু নিষেধাজ্ঞা আনিব পাৰে। সেই কিন্তু সম্ভাৱনা এই মুহূৰ্তত নৈ কৰি দিব নোৱাৰি। কিন্তু লখিমপুৰ জিলাখনত ইতিমধ্যে নৈশ সান্ধ্যহীন আৰু 144 ধাৰা ইতিমধ্যে জাৰি কৰিছে। হয় ৰাজু, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ শেহতীয়া খবৰ জনোৱাৰ বাবে। মিশ্ৰ, যে এতিয়া গুৱাহাটীত আমাৰ মূলতঃ যিকেইখন প্ৰধান বিহু আছে তাৰ লগতে আৰু বহুত বিহু, সম্ভৱতঃ সমগ্ৰ বৃহত্তৰ গুৱাহাটীত কিমান বিহু সন্মিলন হয়? 26খন আছে চাগে। 26খনে সৰু ডাঙৰ মিলি হয়, গতিকে বহু সংখ্যক আছে। আৰু এইখিনি সময়ত আমাৰ 26খনমান
বিহুতলি আমি জানো তেখেতকে মানে প্রধান বিহুত বিহুতলি আর সকলে কিন্তু এতিয়া যেটু সরকার যেটু এসওপি দিছে হেতু কিন্তু সকল বিহুতলির কারণে এটা চিন্তার বিষয় হয়ে গেছে। দ্বিতীয় কথা হল যে আমি যেটু 11টা বজার পিছত শিল্পী সকলক আমি কোনো ধরনের অনুষ্ঠান করিও নোৱাৰো বুলি যেটু কথা ওলাইছে সেইটোৱে কিন্তু শিল্পী সমাজক যথেষ্টভাৱে ক্ষতিগ্রস্ত করিব। আর ইতিমধ্যে মই যোৱাকালি এটা টকশ্বত গৈছিলোঁ, তাত বহু শিল্পীয়ে কৈছে তেখেতসকলৰ 11টা বজাৰ পিছত যিখিনি অনুষ্ঠান আছিলে উদ্যোক্তাসকলে সেইবোৰ বাতিল কৰিছে, গতিকে সেই সকল শিল্পীয়ে এটা গোটেই বছৰটো যেটো আর্নিং হয় 11টা বজালৈকে পিছত যদি বাতিল কৰা হয় সৰভাগ শিল্পী মানে বিশেষ নহব। সন্ধিয়া সন্ধিয়া কিমান আমার 7টা বাজার পর সাধারণত হয় 7টা বাজার পর হলে এটাই খুব বেশি আপনার এগারী শিল্পী গাব পাৰিব। গুয়াহাটির 26খন বিহুতলির একে সময়তে হয়তো নহয়, গতি 15খনমান হয়তো একেলগে হয় আমার, গতি 15খনত 15গারী আর্টিস্টে বা শিল্পীহে গান গাব পাৰিব এটা এটাকে। আর বাকি আর তার আমার যিখিনি আমার কলাকৃষ্টি আছে থলুয়া কলাকৃষ্টি বিভিন্ন জনগোষ্ঠীর কলা আছে সেইবোৰ শিল্পীক আমি মাতিব নোৱাৰি, বা বিশেষকৈ দলবিলাক মাতিলে দল যিবোৰ দল আহিব তো 15-20 জন 20 গৰাকীকে সেই শিল্পী থাকিব, গতিকে তেখেতসকল তেতিয়াহ'লে পারফরমেন্স করার একটা সাংঘাতিক ডাঙৰ কথা হয়ে পড়ব। গতি আমি সমগ্র সামগ্রিকভাবে আমি খুবই চিন্তিত আর আমি কেনে ধরনের আগবাড়িম আমি রাইজর লগতে আমি সরকারক গুহারি জানাব বিচাৰিছোঁ এইটোৰ ওপৰত পুনৰ এটা চর্চা কৰি অসমৰ বাপুতি সাহন ৰঙালী বিহুটি আমি সকলে মিলি পেলাই পালিব লাগে বুলি আমি ভাবিছোঁ। একাংশ লোকে কৈছে যে দিনৰ পৰা কাৰ্যসূচী আৰম্ভ কৰিব নোৱাৰি নেকি বিয়লিৰ ভাগৰ পৰা? চাওক দিনত আৰম্ভ কৰা আৰু ৰাতি ৰাতি হ'লে যে কভিডটো বাঢ়ি যাব তেনেকুৱা কথা নাই, সময়টো 11 বজাত শেষ কৰা। দ্বিতীয় কথাটো হ'ল আমিও পূব গুৱাহাটী বিহু সন্মিলনে এইবাৰ কিছু আমাৰ অনুষ্ঠান আমাৰ দিনৰ পৰা হয় আমি অকণমান আগুৱাই দিছোঁ, সেইটো ঠিকে আছে। আমি 11টা বজাৰ পিছত আমি অনুষ্ঠান ৰখাই নাই, 8:30 পিছত আমি কোনো অনুষ্ঠান ৰখা নাই, 8:30 যি 8:30 বজাত যিবোৰ শিল্পী উঠিব সেই তেওঁলোকে 11টালৈকে কৰিব পাৰে। এইটো আমি এই এছঅপিটো অহাৰ আগতে আমি এটা এণ্টিচিপেট কৰিছিলোঁ যে এনেকুৱা এটা কিবা চৰকাৰে দিব পাৰে বুলিয়েই আমি 11টাৰ পিছত যি সাধাৰণতে আমি 2গৰাকীকে শিল্পী মাতোঁ, কিন্তু এবাৰ কিন্তু আমি দ্বিতীয়গৰাকী শিল্পী এটা দিনত মাতা নাই। কিন্তু আমাৰ অসম বিহুটি নামৰ যিটো আমি প্ৰতিযোগিতা পাতোঁ য'ত আমি প্ৰায় 6,20,000 টকা আমি বিহু বাহকসকলক বা বিহু নাচনী বা বিহু হয় বঁটা আগবঢ়াওঁ নগদ পুরস্কার, সেইটো কিন্তু গৈ পেলাই যে সাধাৰণতে আমাৰ বহু পলমকে আমি অনুষ্ঠিত কৰি থাকিবলগীয়া হয়, এইবাৰ সেইটো আমি আগুৱাই আনি আমি হয়তো দিনৰ পৰা আৰম্ভ কৰিম বুলি আমি ভাবিছোঁ। কিন্তু এইটো কথা ঠিক যে আমি যে ৰাইজেও যেন আমাৰ বিহুৰ পৰা কোনো ধৰণে যেন অসুবিধা নাপায় সেইটো আমি কিন্তু এটা কণ্টিনজেন্সি এটা প্লেন আমি হাতত লৈছোঁ। সেই কথা আপোনালোকে ভাবিয়ে আগবাঢ়িছে আৰু কেনেকৈ কোভিডৰ পৰিপ্ৰেক্ষিতত সতৰ্কভাৱে বিহু উদযাপন কৰিব পাৰি তাক লৈ কিন্তু উদ্যোক্তাসকলে নিজে চিন্তা চৰ্চা কৰি আছে। হয় আমি চিন্তা কৰোঁ চৰকাৰে আমাৰ আটাইতকৈ দুখ লাগিছে কি যে চৰকাৰে যিহেতু আমাক এটা নিৰ্দেশনা দিছে নীতি নিৰ্দেশনা দিছে যেতিয়া মোক কোনোবা এটা নীতি নিৰ্দেশনা মোক মানিবলৈ কয় তেওঁ মোৰ লগত কথা পতা বিরতির পিছত পুনৰ উভতি আহিছো আমাৰ আলোচনাৰ মাজলৈ। কৈলাশ শর্মা, এটা গুৰুত্বপূৰ্ণ কথা, চৰকাৰে যি নিৰ্দেশনা জাৰি কৰিছে প্ৰশাসনে, সেই প্ৰশাসনৰ নিৰ্দেশনা আগতে আপোনালোকৰ লগত কিবা আলাপ আলোচনাৰ আহ্বান জনাইছিলে নে কিবা যোগাযোগ হৈছিলে নেকি? আমি এইটো অতি দুখ পাইছোঁ কাৰণ আমি গুৱাহাটী অতি প্ৰাচীন মানুহ, আমি আজি কিছু বছৰ আগলৈকে অসমৰ যি চৰকাৰ যি দলৰে চৰকাৰ নহওক মুখ্যমন্ত্ৰীসকলে কিবা এটা সমস্যা হ'লে গুৱাহাটী প্ৰাচীন মানুহখিনিৰ লগত আলোচনা কৰে। আজি বিগত 5টা বছৰ আমি দেখিছোঁ আমাৰ লগত আলোচনা বহাটো দূৰৰে কথা, কোনো এটা কাৰ্যসূচী হ'লে আমাক আনকি স্পৰ্টছ প্ৰগ্ৰেম নিজে আন্তঃৰাষ্ট্ৰীয় খেলুৱৈ আমাক নিমন্ত্ৰণেই নকৰে, মই নিজে বলছিলোঁ বিহুৰ কথাটো হৈছে কি বিহুৰ ক্ষেত্ৰত আজি যিটো তেওঁলোকে কৰিছে এই ক্ষেত্ৰত আমি মই আজি আৰু এটা জেগাত কথা ব্যক্তিগতো কৈছোঁ যে তেখেতসকলে অন্ততঃ বিহু সমন্বয়কী সমিতিৰ বা বিহু সন্মিলনীসমূহৰ সভাপতি সম্পাদক বা কৰ্মকৰ্তাক সেই এছবিখন ডিক্লেয়াৰ কৰাৰ আগে আগে আলোচনা মাতিব লাগিছিল, কিন্তু এটা মাতিব নোৱাৰা নমতা প্ৰধান উদ্দেশ্য হৈছে সেইটো দিশৰ ওপৰৰ পৰা অৰ্ডাৰ আহিছে তেওঁলোকক, কাৰণ মই এটা উল্লেখ কৰিব বিচাৰিছোঁ অসমৰ জাতীয় উৎসৱ আমাৰ বিহু
বিভিন্ন জাতি জনগোষ্ঠীর বাপতি সাহোন জি রঙালী বিহু আচরিত কথা প্রথমবার আমি জন্মর পর আমি শুনাই নাছিল যে কেন্দ্রীয় সরকারের যা কর্মচারী আছে এবার বন্ধ দিয়া নাই আম্বেদকর সাহেবের জন্মদিন দিয়ে আমি আপত্তি করা নাই কিন্তু আমি কৈছো যে যেহেতু রঙালী বিহু বলে অহা নাই আমি রঙালী বিহুর যে বন্ধ সেন্ট্রেল গভর্নমেন্টের রঙালী বিহু বন্ধ তো আমি এই সরকারে কিয় বন্ধ করে রাখি দেয় আচরিত হয়েছো এই কথা সেইকা মানে একটা কথা কইস যে আমার যে জাতি জনগোষ্ঠীর যে বর্তমান অবস্থা লাহে লাহে আমি একটা ঠেক গন্ডির মধ্যে সুমাই লই আইসে মানে জাতীয় উৎসবতো এটা হাত দিয়া অবস্থা আহি গেছে গতি মানে এইকার প্রথমতেই কইসু আজি মিটিংতো ওলাইছে মানে নিজে ব্যক্তিগতভাবে কব বিচার যে যখন এসওপি দিছে এসওপি অতি শীঘ্রে এটা বাতিল করুন হলে তো শিথিল করবই লাগবে অন্যথা বিহু কমিটি আমি বিহু পাতিম বলে ভাবিছো কিন্তু এইখিনিতে মোক কম আমার যেটা স্যানিটাইজেশন বা মাস্ক পিনা বা আমার যেটা সোশ্যাল ডিস্টেন্স আমার কমিটি মানুষের আমি করব পারিম কিন্তু হাজার হাজার মানুষ এই করার সম্ভব নয় কোনো পদ্যে কিন্তু এই যেখানে কোভিড প্রটোকল সাধারণ যাবার যে আমি মানিছো মানিম কিন্তু যেহেতু আমি প্রধান উদ্দেশ্য লো আমি বিহু পাতিব বিচারিছো যদি তেওঁলোকে এসবি যেটা আমাক মানে একেবারে বিরূপ বস্তু কেইটামান দিছে সেইকেইটা দিলে বিহু পাতিব পৰা সম্ভৱই নহব এনেকুৱা এটা অৱস্থা একেবাৰে অসম্ভৱ সংকেতা আছে কিন্তু এই এছপিখন দিয়াৰ আগতে তেওঁলোকে আমাৰ বিহু সন্মিলনীৰ কৰ্মকৰ্তা আৰু সমন্বয় কমিটি সম্মুখ মাতি আলোচনা কৰিব লাগিছিলে নাই লাগিছিলে কোনো ব্যৱস্থা নকৰিলে হিৰণ্য শইকীয়াটো আচৰিত কথা এই সিদ্ধান্তৰ আগত আলোচনা হ'ব লাগিছিলে অন্তত গুৱাহাটীৰ সমিতিসমূহৰ লগত চাওক এতিয়া অলপ আগতে যেনেকে কৈলাস শৰ্মাই ক'ব লগা হ'ল যে আমি অহাকালি 11:00 বজাত এখন ধৰ্ণা দিছোঁ যে ইমান বেয়া অৱস্থালৈকে আমি যাব লগা হ'ল ধৰ্ণা দিব লগা হ'ল তাৰমানে যে যিকোনো এটা সমস্যা হ'লে সাধাৰণতে আলাপ আলোচনাৰ মাজেৰে হয় বহুখিনি কথা ওলাই যায় তাৰমানে সম্ভৱ হয় গভৰ্ণমেণ্টে এবাৰো অলপো নাভাবিলে যে বিহু কমিটিখিনিৰ লগত যিখিনি মুখ্য বিহু আজি আমাৰ ধৰি লওক গুৱাহাটীত আছে তো কমিটিখিনিৰ লগত অন্ততঃ বহি এবাৰ কথাখিনি যদি পাতাহাতেন তেতিয়াহ'লে তাতে কিছু শিথিলতা শিথিলতা মানে ধৰি লওক এইখিনি সম্ভৱ হ'ব এইখিনি সম্ভৱ নহ'ব এইখিনি সম্ভাৱনা আছে কৰিব পৰা যেনেকৈ কলেজ শৰ্মা কৈছে যে আমাৰ বিহু কমিটিখনে আমি ধৰি লওক যদি চৰকাৰে যদি মানুহ পঠিয়াই দিয়ে বিহু তলিবিলাকৰ লগত আমি ধৰি লওক ৰেপিড এণ্টিজেন টেষ্ট আমি কৰিব পাৰোঁ সেইটো কোনো সেইটো কোনো দিগদাৰ নহয় নহ'বা আমি ধৰি লওক চেনিটাইজেশ্যনৰ পৰা মাস্ক পিন্ধাৰ পৰা আমি বিহু কমিটিৰ মানুহখিনি আমি কৰি দিব পাৰোঁ কিন্তু 10,000, 20,000, 30,000 মানুহ কৰাটো অসম্ভৱ আৰু যেনেকৈ আপোনাক কৈছোঁ যেনেকৈ 1 মিটাৰ দূৰে দূৰে বহুৱাটো চকী পাৰি সেইটো এটা অসম্ভৱ বস্তু আপুনি সভাখনৰ তাৰমানে আমাৰ যিখিনি আমি কভাৰ কৰোঁ সাধাৰণতে পেণ্ডেল যিখন বনাওঁ তো সেই সেই পেণ্ডেলটো তাৰমানে প্ৰায় 10 গুণ ডাঙৰকৈ বনাব লাগিব সেইটোতো সম্ভৱ নহয় কেতিয়াও সম্ভৱ নহয় এতিয়া অলপ আগতে কৈলাস শৰ্মাই কোৱাৰ নিচিনা যে বিহুৰ বন্ধটো তেওঁলোকে উঠাই দিব খুজিছে লাহে লাহে অসমীয়া জাতিক অসমীয়াৰ এটাই জাতীয় উৎসৱ সেইটোৰ ওপৰত আজি কেন্দ্ৰীয় চৰকাৰৰ যিখিনি আগতে ধৰি লওক সন্মান দেখুৱাইছিল সেইটো লাহে লাহে নোহোৱা হৈছে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই গামোচাখন পিন্ধি ঠিকেই ওলায় কিন্তু অকল গামোচাখন পিন্ধিটো ওলালে নহ'ব তাৰমানে অসমীয়া জাতিৰ একমাত্ৰ জাতীয় উৎসৱটো পতাৰ যিখিনি বাধা আহি পৰিছে মানে যদি আজি নৰ্মেল এটা অৱস্থাত আহিলে আমাৰ ক'বলগীয়া একো নাই 6 তাৰিখলৈকে অসমত ক'ভিড নাই মানে স্বয়ং স্বাস্থ্যমন্ত্ৰীজনে এইটো ডিক্লেৰেশ্যন নহবা তেওঁ বিভিন্ন জেগাত ইণ্টাৰভিউত কথাটো কৈছে 3 দিন পিছত অৰ্থাৎ 9 তাৰিখে 6 তাৰিখে ক'ভিড নাই তাৰ 9 তাৰিখে এই প্ৰটকল কেনেকৈ আহিল তাৰমানে বিহু বন্ধ কৰাৰ নহবা বিহুৰ ওপৰত আমাৰ জাতীয় উৎসৱৰ ওপৰত এটা যে কিবা এটা চক্ৰান্ত চলিছে কাৰণ বেছিভাগ বিষয়াই ওপৰৰ লেভেলত অনা অসমীয়া তো অনা অসমীয়া যিখিনি আমোলা তেওঁলোকৰ মনত বিহুৰ আমাৰ অসমীয়া জাতীয় উৎসৱ সেইবোৰ সিহঁতৰ ইমান মেটাৰ নকৰে তেওঁলোকৰ কথাটো হ'ল কি যে সাধাৰণভাৱে কিবা কিবি এয়া কৰে আৰু তেওঁলোকে উদযাপন কৰে আৰু আৰ্টিষ্ট আৰ্টিষ্ট মাতি আনি পেলাই তো সেইখিনি সিহঁতৰ নাই সেই হিচাপে যিখিনি অসমীয়া মানুহ আছে আজি ধৰি লওক আমাৰ প্ৰশাসনত যিখিনি অসমীয়া মানুহ আছে নাইবা মুৰব্বী যিজন আজি ধৰি লওক অসমীয়া মানুহ হিমন্ত বিশ্ব শৰ্মাই তেওঁ নিৰ্দেশনা দিব লাগিছিল যে তোমালোকে প্ৰটকল এছঅপি কৰাৰ আগতে অন্তত মেইন বিহুটো কমিটিৰ মানুহখিনি মাতি আলোচনা কৰি পেলাই তাৰপিছত আলোচনা কৰাৰ পিছত তোমালোকে ষ্টেণ্ডাৰ্ড এছঅপি এটা ওলোৱা কাৰণ এই এছঅপিটো অনলি ধৰি লওক 3 দিনৰ পৰা 5 দিনলৈকে এইটোতো নহয় যে এইটো একেবাৰে বহুত দীঘলীয়া কিবা আৰু আপুনি যে কৈছে দিনৰ পৰা কথাটো যে দিনৰ পৰা কি ক'ভিড কি দিনত এয়া নহ'ব নেকি ট্ৰান্সমিশ্যন নহ'ব নেকি ৰাতি গেডাৰিং বেছি হয় বুলি মানুহ কোনে কথা কৈছোঁ যদি আমি 11:00 সেইকাৰণে কৈছোঁ যে 11:00 বজাত তেওঁলোকে কাৰ্ফিউ দিলে নেকি
যদি এঘারটা বজাত নাইট কার্ফিউ দিয়া নাই তেতিয়া হলে ধরলে এগারোটার পর আপনি বারোটা বজালে করাটো এই ডাঙর কথা নয় কিন্তু এইবর কেতিয়া হব যে আলোচনা আলোচনা করে পেলায় একটা স্ট্যান্ডার্ড এসওপি ওলাব লাগছে অনলি ফর বিহু তারপর যেখানে গভর্নমেন্টের নির্দেশনা সেন্ট্রেল গভর্নমেন্টের বা যেখানে আহে তারমানে ট্রান্সমিশন যদি বাড়ি বাড়ি গই থাকে এনেকাটো নহয় যে আমি নামানো বলে তো কোৱা নাই কিন্তু হঠাৎ তিনদিন পিছত ভাষ্য কিয় বদলিলে অসম সরকারের ভাষ্য তিনদিন পিছত কিয় বদলিলে তারমানে এনেকাটো হব নোৱাৰে গছর উপর উঠাই পেলে গুড়ি কটা কেতিয়া নহয় আর অনা অসমে আমুলাই নির্দেশনা বনাই দিব আমি এটা মানি থাকিম নাকি হয় নহয় হওয়াটো মানিম কিন্তু হয় নহয় তো আমি নির্দেশনা তো দিব তা আমি তারমানে সেই নির্দেশনা তো আমি বিহু পাতিব নোৱাৰো তো সেইকাৰণে সৎ যদি চিন্তা সিহঁতৰ এয়া হৈছে উদয় হয় তেতিয়াহলে অহাকালি বিহু কমিটির মানুহবিলাক মাতি আলোচনা বিলোচনা করে পেলায় এটা তারপর স্ট্যান্ডার্ড প্রসিডিউর অনলি ফর বিহু বিহু পিরিয়ড চারি পাঁচ দিনের কথা কৈলাশ শর্মা যে আপনি যে শিথিল করা মানে কোন কেটা প্রধান দিক আপনাদের শিথিল করা বিচার প্রধান শিথিল করা দিক কেটার ক্ষেত্রে হয়েছে যেহেতু আমার আমার কমিটির মেম্বারবিলাক এই তিনদিনের ভিতর আমার মানুষখিনি গিয়ে মেডিকেল বা এম এম সি বা অন্যান্য গিয়ে লাইন করে আমি এটা হয়তো টেস্ট করার সময় নাই গতি সেই আমি যে করব যে বিহুখান বন্ধ হয়ে যাব কারণ তাতে আমি তো কোনো সরকারি দরমাপ্রাপ্ত ব্যক্তি নয় চাকরিয়াল নয় আমি নিজের পকেটের ধন ভাঙি সদস্য সকলে প্রথমতে তার পিচ দি পেলায় আমি বিহুর কাম এডভাইসবিল দিয়ে আরম্ভ করো এবার এনেকাটা অবস্থা হয়েছে যে স্পন্সরবিলাকে যেটা গম পালে এসওপি দিছে যাকালির কিছুমান এডভার্টাইজ আমার লতাই লোত হয়েছে মানে মানে স্পন্সর কৈছে এসওপি আইছে আমি স্পন্সর নকরো তারপর কি বস্তু একটা বজারত যেটা উড়িয়ে দিব যদি কাস্টমার মানে কি পাবলিক যদি না থাকে তাহলে ডিসপ্লে নকরে ডিসপ্লে করে বিহু কমিটি পয়সা তো না পায় গতিকে এটা নিশ্চয় সানমারি বিহু তোলে এইটা হয়েছে খুব গুয়াহাটির এটাকে কব কিন্তু কথাটো হয়েছে কি মই এটা কথা কওঁ যে আজি যিটো ব্যবস্থাপনা দিছে এই ব্যবস্থাপনাটো সঁচাকে এটা মানে কি বুলি কম এইটো এটা সুদূর প্রসারী এটা প্রতিক্রিয়া ইতিমধ্যে সমগ্র অসমত হয়েছে কারণ প্রতিগৰাকী বিহু প্রেমী রাইজ জাতীয় উৎসব প্রেমী রাইজে সকলে মানে ধিক্কার দিয়া অবস্থা আছে কারণ মই এইটো কওঁ যে আনপ্রেসিডেন্টেড সিচুয়েশন এটা যেটা হব বোলে একদম বেয়া অবস্থালৈ গৈছে তেতিয়া আমি তো নিয়মটো মানিম আর মানি আছো এইটো মানি আর ভবিষ্যতেও মানিম কিন্তু যেতিয়া সিচুয়েশনটো ছয় তারিখ হলে হয়েছে গাত গা লগায় প্রতিটো রাজনৈতিক দলের ব্যক্তিয়ে এনেকুৱা এটা অবস্থা দেখুৱাই দিলে কি মন্ত্রী হোক বিধায়কে হোক বা অন্যান্য রাজনৈতিক দল প্রত্যেকজনে আহি হাজার হাজার লাখ লাখ মানুষ রাস্তালে প্রসেশন করে উলাই আসিল কার রেলি করলে মোটরসাইকেল রেলি করলে তেতিয়া কি কোভিড উড়ি গেল নাকি যদি মই এটা কথা কব বিচার আজি আপনার স্টুডিওত মই কৈছো যে যদি কোভিড অসমত আহিবলগীয়া হয় তারপরে দায়ী কিন্তু সেই প্রসেশন বিলাক যেবিলাকে নির্বাচনের ইলেকশন কমিশনে দিয়ার যে রুল সেটা ভায়োলেট করে তেওঁলোকে প্রথমে ভায়োলেট করেছে তেতিয়া কিন্তু কোনো এসওপির কথা নাহিল তেওঁলোকে এসওপি দিয়া নাই কিন্তু এতিয়া জাতীয় উৎসবটো যদি আমি করব চারি দিন বা পাঁচ দিন তেওঁলোকে তো যোৱা বিগত দুমাহ ধরে এনেকুৱা উৎসব করে গণতন্ত্র উৎসব তো আমি করব ঠিক আছে আমার গণতন্ত্র উৎসব তো আমার জাতীয়তা আমি ইলেকশনের ভোটার অধিকার আমি দিব পারো সেইটো প্রসেশন নকৰিলে তো রাইজে ভোট দিব যাব যোনে যাক ভোট দিব রাইজে সেইটো ভোট যত দিব সেইটো নিজে গৈ দিবই কিন্তু তাতে লাখ লাখ মানুহ লৈ যেতিয়া প্রসেশন করলে মই কওঁ অসমত যদি কোভিড স্প্রেড হবলগীয়া হয় তারপরে দায়ী কিন্তু সেই যি গণসমাবেশ করেছিল তেওঁলোকে প্রধান দায়ী হব গতিকে এতিয়া সময় আছে আমি কওঁ যে যিখিনি কোভিড সেন্টার আছে কোভিড সেন্টারবিলাক বন্ধ করব নালাগিছিলে আগরবার কোভিড সেন্টার ওপেন করার কারণে অসমত বহুত এটা কাটিছিল কোভিড সেন্টারবিলাক ওপেন করক আর লগতে স্কুলবিলাকৰ ক্ষেত্রত মই যোৱা আজি সপ্তাহত মই স্টেটমেন্ট ওলাইছে মই আৰু কিছুমান সামাজিক সংগঠন জড়িত হৈ থাকো আমি কৈছো স্কুলবিলাকত যিটো অফলাইন ক্লাছ চলি আছে মই কোৱা কেইদিনৰ পিছতে স্কুলবিলাকত কোনো এফেক্ট হৈছে ইতিমধ্যে গতিকে অনলাইন ক্লাছটো ষ্টাৰ্ট কৰিব লাগে আৰু এই স্প্ৰেড কৰা যিটো বিহুৰ ক্ষেত্ৰতো একে কথা আহিব সেই সৰু সৰু ল'ৰা ছোৱালীবিলাকো আহিব তেওঁলোকৰ ক্ষেত্ৰত আমি অভিভাৱকসকলে ইতিমধ্যে দায়িত্ব লৈছেই আৰু বিহু কমিটিয়ে যথেষ্ট নিয়ম পালন কৰি বিহু এতিয়া মিটিংবিলাক একযোগে পাতোঁতেও তেওঁলোকে নিজৰ যথেষ্ট এটা মানে ব্যৱস্থা লৈ পেলাই মিটিংবিলাক পাতি আছে সেই ক্ষেত্ৰত মই পুনৰ কওঁ যে যদি আনপ্ৰেচিডেণ্টেড ছিটুৱেশ্যন এটা ক্ৰিয়েট হয় সঁচাকৈ হয় তেতিয়া আমি সেই নিয়ম মানিবলৈ বাধ্য কিন্তু যেতিয়া পরিবেশটো এতিয়া ঠিকে আছে শিল্পীসকলৰ দুরবস্থা হয় আজি শিল্পীসকলক কোনো ধৰণৰ অনুদান দিয়া হোৱা নাই আজি অকল শিল্পীয়ে নহয় বিহুৰ কৰ্মকৰ্তাসকলেও নিজৰ ধন ভাঙিবলৈ বিহু পাতে গতিকে যথেষ্ট কৰ্মকৰ্তাসকলক আজি ইম্পোজ কৰি কৰ্মকৰ্তাসকলৰ বা বিহু কমিটিবিলাকৰ এনেকুৱা এটা অৰ্থনৈতিকভাৱে টনকিয়াল নহয় যে আমি হাজাৰ লিটাৰ চেনিটাইজাৰ এটা ৰাখি দিব পাৰিম আমি আজি মাস্ক আনিব নোৱাৰিম কিন্তু এইটো ক্ষেত্ৰত চৰকাৰৰ দায়িত্ব আছে যেতিয়া ইলেকশ্যনৰ বুথবিলাকত আমি গৈছোঁ
তাত স্যানিটাইজার আর মাস্ক রাখিছে কিন্তু হেইটো ভিতরত জি স্যানিটাইজার মাস্ক রাখিছে কারণ লগা লগে ছিঙি যায় একদম দুরবস্থা ডুপ্লিকেট বস্তু কি ভিতরত রাখিছে গদিকে আর যেতিয়া বুথৰ বাহিৰত আমি দেখিছো অহ মানু লাইন গৈছে গাত গা লগে আছে এটা বুথৰ ভিতৰ হুমাই যায় তেতিয়া সেই মাস্কখন দি দিয়ে আর স্যানিটাইজার মারি দিয়ে গদিকে আর যেতিয়া মই হাতত যেতিয়া এইটো দিছে এই কলা ডাকটো যেতিয়া মোক দিছে যিজনে দি আছে তেওঁ একেটা একেলাৰ ওপৰত আনি মই লগাই আছে সেইটোত কি কোভিড নাহে নেকি গতিকে যিটো প্ৰটকল তেওঁলোকে ভংগ কৰি আছে ইলেকশ্যন কমিশ্যনে ভংগ কৰিছে মই খুচিয়াত কৰিব মই ক'ব দৃঢ় তাৰে ক'ব বিচাৰোঁ মাস্কখন দিলে বাৰু হেণ্ডগ্লভছডাল দিলে কিন্তু যেতিয়া এই লিকাৰটো ইয়াত লগাই দিছে আমাক এই চিয়াহীটো তেতিয়া সেই একেডাল প্ৰেছাৰে আমাক দি আছে গতিকে এইটো ক্ষেত্ৰত বিহুৰ কাৰণে কভিড আহিব অন্য কাৰণে আহিব এইটো আমি কেতিয়াও মানিব নোৱাৰোঁ কিন্তু অভাৱনীয় পৰিস্থিতি হ'লে আমি কভিডৰ প্ৰটকল মানি চলিমেই কিন্তু বিহুৰ বৰ্তমান যিটো প্ৰটকল দিছে সেই এছ অ' পিখনৰ এই ধাৰাখিনি তেওঁলোকে শিথিল কৰিব লাগিব অন্যতো বাতিল কৰিব লাগিব মিশ্র যে যদি শিথিল নকৰে বা বাতিল নকৰে তেতিয়াহলে আপোনালোকে কি স্থিতি ল'ব চাওক প্ৰথম কথাটো হ'ল যে শিথিল কৰক নকৰক সেইটো পিছৰ কথা কিন্তু যিখন এছ অ' পি আহিলে এই এছ অ' পিখিনি কিন্তু আমাক অকণমান হ'লে মাধমাৰ মাৰিলে তাৰ কাৰণটো হ'ল আমি আজি আৰু যোৱাকালি বিশেষকৈ যিবোৰ কোম্পানী আমাক স্পনচৰ কৰে আৰু তেখেতসকলৰ আমাৰ এই অনুদানতে আমি বিহুখন গুৱাহাটীৰ নিচিনা এখন ঐতিহ্যমণ্ডিত ডাঙৰ এখন আমি বিহু অনুষ্ঠান অনুষ্ঠিত কৰোঁ এতিয়া সেইবোৰ কোম্পানী অসমৰ বাহিৰৰে হয় হেড অফিচবিলাক তেওঁলোকে কিন্তু ইতিমধ্যে তিনিটা ডাঙৰ কোম্পানী আমাৰ লগত আমাক কৰিম বুলি কৈ পেলাই আজি কিন্তু তেওঁলোকে ক'লে যে এনেকুৱা এছ অ' পিত যিহেতু মানুহ কম থাকিব গতিকে আমি বিহু পাতিব আমি স্পনচৰ নকৰোঁ আমি তাৰ লগত আমি সহযোগ নকৰোঁ সেইটো কৰাৰ লগতে আমি ইতিমধ্যে ইমান আগবাঢ়ি গ'লোঁ আমি গোটেইখিনি সম্পূৰ্ণ কৰিলোঁ আমাৰ অহাকালি পেণ্ডেল হৈ যাব এই আমি যিবোৰ আগধন দিলোঁ বা যিসকলক আমি ইতিমধ্যে পইচা আমি দিয়ে দিলোঁ এই ইণ্ডিপেণ্ডেণ্ট আমি পঢ়া পইচাখিনি আমি নোপোৱা হৈ গ'লোঁ এইটো যিটো মাধ্যমৰ এইটো কিন্তু আমাৰ সন্মিলনবিলাকৰ ওপৰত কিন্তু পৰিব গতিকে এইটো এটা হ'ল সেইটোতো আমাৰ এটা ডাঙৰ এটা আমাৰ ক্ষতি এটা হ'ল এতিয়া আৰু তাৰোপৰি এই যিবোৰ এতিয়া আমাক ধৰি দিছে এতিয়া চৰকাৰৰ যিটো নীতি নিৰ্দেশনা তেওঁলোকে সেইটো যদি ইম্প'জ কৰিব বিচাৰে তেতিয়াহ'লে তেওঁলোকে কৰিব তেওঁলোকে চাপ'জ আমি যোন ধৰক নামানিলোঁ তেওঁলোকে আহি হয়তো বিহু বন্ধ কৰি দিব পাৰে 11টা বজাত বন্ধ কৰি দিব পাৰে বা মানুহ বেছি হৈছে আপোনালোকে মানুহ তেওঁলোকে হয়তো যদি আহি পেলাই চৰকাৰ প্ৰশাসনৰ মানুহে যদি সদিচ্ছা থাকে তেতিয়াহ'লে তেওঁলোকে আমাক কৰিব দিব সদিচ্ছা যদি নাথাকে তেওঁলোকৰ মানুহ আহিব পুলিচ প্ৰশাসনৰ মানুহ আহিব আহি পেলাই ক'ব যে এইটো এছ অ' পি আপোনালোকে ইয়াত মানুহ সমাগম বেছি হৈছে ডিচেঞ্চ হোৱা নাই তেতিয়াহ'লে হয়তো তেওঁলোকে বিহু বন্ধ কৰি দিব পাৰে কাৰণ প্ৰশাসনটো এতিয়া এই প্ৰশাসনিক বিষয়াৰ হাতত আৰু পুলিচ প্ৰশাসনৰ হাতত আছে গতিকে আমি এইটো আমি কোনো কনফ্ৰণ্টেশ্যনত আমি যাব নিবিচাৰোঁ কিন্তু আমি আহ্বান জনাব বিচাৰোঁ আমি অনুৰোধ জনাব বিচাৰিছোঁ যে সংশ্লিষ্ট যিসকল বিষয়া আছে তেখেতসকলে অসমীয়া মানুহৰ চেণ্টিমেণ্টটো বুজি আৰু ক'ভিডৰ ভয়াৱহতাৰ ওপৰত এটা সামঞ্জস্য এটা এটা পেৰেলেল এটা হেৰিয়াত গৈ যে দুইটা বস্তু সমানে যেন যায় তেনেকৈ এটা যদি এছ অ' পি নতুনকৈ তৈয়াৰ কৰে সেইটো কাৰণে আমি তেওঁলোকক ৰিকুৱেষ্ট কৰিম আৰু সেইটো যদি ভালকৈ তেওঁলোকে এবাৰ ভাবি চায় তেতিয়াহ'লে হয়তো আমি ভালকৈ আমি বিহু উদযাপন কৰিব পাৰিম আৰু যিহেতু আজি প্ৰায় 5:30 বজাতে কৈলাশ শৰ্মা আপোনালোকে সংবাদমেল সম্বোধন কৰিছিল তাৰপিছত প্ৰশাসন চৰকাৰ কিবা প্ৰতিক্ৰিয়া গম পাইছে নেকি এতিয়ালৈকে কিন্তু আমি যোগাযোগ তেওঁলোকৰ পৰা আমি পোৱা নাই খবৰ পোৱা নাই চাবলৈ গ'লে 5:30 বজাত হোৱা এখন সংবাদমেল সকলো বিহু সন্মিলনীৰ গুৱাহাটীত তাৰ প্ৰায় কিছু সময়ৰ পিছতে চৰকাৰী পক্ষৰ কিবা সঁহাৰি প্ৰতিক্ৰিয়া আহিব লাগিছিলে অহা নাই সেয়াই কিন্তু ভাবিবলগীয়া যে বিষয়টো চৰকাৰে কিমান গুৰুত্ব সহকাৰে লৈছে আমাৰ এই আলোচনা অব্যাহত থাকিব তাৰ মাজতে ল'ব লাগিব চমু বিৰতি পিছত পুনৰ উভতি আহিছোঁ আমাৰ এই আলোচনাৰ মাজলৈ হিৰণ্য শইকীয়া যে মই যিটো কথা উল্লেখ কৰিছিলোঁ প্ৰায় সন্ধিয়া 5:30 বজাত সংবাদমেল হ'ল চাবলৈ গ'লে এনেকুৱা এটা গুৰুত্বপূৰ্ণ বিষয় সংবাদ সকলো বিহু সন্মিলনীয়ে সংবাদমেল পাতি তেওঁলোকৰ স্থিতি প্ৰকাশ কৰাৰ পিছতো এতিয়ালৈকে প্ৰশাসনৰ ফালৰ পৰা কোনো সঁহাৰি নাই ইয়াৰ পৰা কি ধাৰণা কৰিব পাৰি যে কাইলৈ প্ৰতিবাদৰ পিছত হয়তো কিবা সঁহাৰি হ'ব পাৰে কিন্তু প্ৰশাসনৰ আপুনি পূৰ্বতে উল্লেখ কৰা যে বিষয়টো কিমান গুৰুত্ব সহকাৰে লৈ বিহু উদযাপন কৰা নকৰা সেইটো এতিয়া সন্দেহৰ বিষয় হৈছে যদি তেওঁলোকে প্ৰশাসনে তাৰমানে অনা অসমীয়া আমোলাখিনিয়ে যদি তেওঁলোকে গুৰুত্ব বুজি পালে হয় বিহুৰ আৰু বুজি পোৱাহেঁতেন গুৰুত্ব সহকাৰে লৈ ইতিমধ্যে তেওঁলোকে যোগাযোগ কৰিলে হয় যিহেতু তেওঁলোকে গুৰুত্ব নিদিয়ে
কারণ তেওঁলোকে কি কি গুরুত্ব দিব বাহিরা মানুহ আইছে চাকরি চাকরির পিছত তেওঁলোক গুছি যাব গুছি যাব তো সেইকাৰণে বিহুটো কি অসমীয়া জাতিৰ যে একমাত্ৰ জাতীয় উৎসৱৰ যিটো চেণ্টিমেণ্ট নবা যিটো আমাৰ মানে ধৰি লওক অসমীয়া জাতিক পৰিচয় দিয়াৰ মাত্ৰ একমাত্ৰ কৈ গৈছে যে একমাত্ৰ আয়ুস বিহু তো সেই বিহুটোক তেওঁলোকে গুৰুত্ব দিয়াহেঁতেন আজি ইতিমধ্যে তেওঁলোকে যোগাযোগ কৰিলে হয় তাৰমানে অহাকালি আন্দোলন কৰিব লগা পৰিস্থিতিলৈকে তেওঁলোকে আকৌ ঠেলি আছে আৰু সময় এইফালে হাতত নাই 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 যদি সময় পৰি থাকিলে বেলেগ কথা এইটো যে ইমাৰজেঞ্চি এনেকুৱা হৈছে যে মাত্ৰ আজি চাৰিদিন বাকী আজিলৈকে যোগাযোগ কৰে তাৰমানে অহাকালি তেওঁলোকে আন্দোলন কৰক আন্দোলন কৰাৰ পিছত তেওঁলোকে জনায় যে তেওঁলোকে ৰিয়েক্ট কৰিব মানিব নে মাতিব নে নেমাতে সেইটো এটা ডাঙৰ প্ৰশ্নবোধৰ চিন হৈছে কিন্তু হিমন্ত বিশ্ব শৰ্মাই কোৱাৰ নিচিনাকে ধুমধামেৰে বিহু হ'ব তেওঁ সেইটো যিহেতু কৈছে এবাৰ নহয় জেগাই জেগাই কৈছে জেগাই জেগাই তেওঁ ইণ্টাৰভিউ কৈছে তেওঁ সেইকাৰণে হিমন্ত বিশ্ব শৰ্মা এজন অসমীয়া আন্দোলনকাৰী মানে ছাত্ৰ সন্থাৰ পৰা আহিছেতো তেওঁলোকৰ সেই জাতীয় চেণ্টিমেণ্ট ডেফিনেটলি হিমন্ত বিশ্ব শৰ্মাৰ আছে তো সেইকাৰণে তেওঁ অতি শীঘ্ৰে এটা পদক্ষেপ লওক আৰু অহাকালি অতি শীঘ্ৰে এখন মিটিং পাতি পেলাই প্ৰটকলখিনি শিথিল কৰক বিহু কমিটিৰ লগত কথা পাতি পেলাই হয় এই মুহূৰ্তত এইটোৱে মূল কথা যে অতি সোনকালে প্ৰটকলবোৰ শিথিল কৰিব লাগে আৰু যিখিনি কথা বিহু সমিতিসমূহে কৈছে সেই কথাখিনি প্ৰশাসনে কিন্তু গুৰুত্ব সহকাৰে ল'ব লাগে মিশ্ৰ যিহেতু কাইলৈ আপোনালোকৰ প্ৰতিবাদ আছে প্ৰতিবাদ কেইবজাত আছে 11 বজাত প্ৰতিবাদ আছে প্ৰতিবাদৰ পিছতো ধৰা হ'ল যদি একো সঁহাৰি বিয়লি ভাগলৈকে নাহে তেতিয়া কি পদক্ষেপ হ'ব চাওক কাইলৈ দিনটোত যদি একো নাহে আপোনাৰ চেনেলৰ জৰিয়তে মই এটা কথা স্পষ্ট কৰিব আমি বিচাৰিছোঁ মাননীয় হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ বাৰম্বাৰ তেওঁ যিটো অভয়বাণী দিছিলে সেইটোৰ ওপৰতে আমি ভিত্তি কৰি আমি উৎসাহিত হৈ কিন্তু আমি আগবাঢ়িছিলোঁ গতিকে আজি আপোনাৰ এই চেনেলৰ জৰিয়তে হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতৰ যথেষ্ট জাতীয় চেতনা আছে আৰু হীন শইকীয়াই কোৱাৰ নিচিনা আমি পূব গুৱাহাটী বিহু সমিলে তেখেতক অনুৰোধ জনাইছোঁ এই গোটেই সমগ্ৰ কথাটো তেখেতে নিজে এবাৰ হৃদয়ংগম কৰি অসমীয়াৰ সত্তাটো আৰু অসমীয়াৰ যিটো চেণ্টিমেণ্ট বুলি কয় সেইটো তেওঁ এবাৰ ভাবি আমাৰ বিশ্বাস আছে তেখেতে কৰিব পাৰিব আমলা সকলক অকণমান তেখেতে গোটেই কথাখিনি আলোচনা কৰি এটা মধ্য এটা পন্থ এটা লৈ যাতে ক'ভিডৰ এই যিটো ভয়াৱহতা সেইটোৰ পৰা আমি হাত সাৰি থাকোঁ লগতে যেন আমি বিহু সন্মিলন হ'লেও বিহুখন সুন্দৰভাৱে আমি উদযাপন কৰিব পাৰোঁ তাৰ বাবে আমি তেখেতলৈ শৰ্মা ডাঙৰীয়ালৈ মন্ত্ৰী শৰ্মা ডাঙৰীয়ালৈকে আমি এটি অনুৰোধ জনাইছোঁ আৰু ইয়াৰ পিছত যদি নহয় তেতিয়াহ'লে চৰকাৰে যদি সাংঘাতিকভাৱে এইটো উঠি পৰি লাগে তেতিয়াহ'লে আমি এইটোৱেই বুজিম যে অসমীয়া জাতীয় সত্তাৰ প্ৰতি এইটো এটা ভৱিষ্যতৰ কাৰণে এটা ভাবুকিৰ নিচিনা এটা মেছেজ বুলি আমি ভাবিম সেইটোৱে কৈলাশ শৰ্মা গুৱাহাটীৰ বাহিৰে সমগ্ৰ অসমৰ বিহু সন্মিলনী সমিতিসমূহলৈ আপোনালোকে আহ্বান জনাইছে সংবাদ মেলত এতিয়ালৈকে বিভিন্ন ঠাইৰ এই সমিতিসমূহৰ লগত আপোনালোকৰ যোগাযোগ হৈছে নেকি নাই ইতিমধ্যে আমাৰ যিগৰাকী সভাপতি আজি সভাত আছিলে প্ৰণৱ গোস্বামী তেখেত যিহেতু সদৌ অসম বিহু সমন্বয়কীয় সমিতিৰ লগতো জড়িত ইতিমধ্যে তেখেতৰ লগত যোগাযোগ কৰা হৈছে তেখেতে যোগাযোগ কৰিছে আৰু ইতিমধ্যে আমি যিহেতু সময় খুব তাকৰ আমি প্ৰচাৰ মাধ্যমক ৰিকুৱেষ্ট কৰিছিলোঁ অনুৰোধ কৰিছিলোঁ ইতিমধ্যে প্ৰচাৰ মাধ্যমে আপুনি কোৱাৰ দৰে প্ৰচাৰ মাধ্যমে সমগ্ৰ অসমৰ বিভিন্ন প্ৰান্তত মানে প্ৰতিটো বিহুতলীৰ গেটৰ মুখলৈ গৈ আজি বতৰাবিলাক দিছে আৰু নিশ্চয় আমি ৰাতিলৈকে আমাৰ খবৰ পাম সমগ্ৰ অসমত ইয়াতে আমি ৰিয়েকশ্যন এটা পাম কিন্তু লগতে মই আৰু এটা কথা কওঁ যিহেতু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আমি বাল্যকালৰ পৰা আমি পাইছোঁ আমাৰ গান্ধীবস্তিৰ ল'ৰা একাডেমি স্কুলত পঢ়িছিল ককানেও তাৰ নাতি হাতী নিজে শিল্পী আছিলে হাতীত উঠি পেলাই যোৱাকালিও এটা গীত মই দেখা পাইছোঁ টিভিত দি আছে মই অনুৰোধ কৰিছোঁ সেইখন লতাইল ফিল্ডতে দৌৰ সেইখন চান্দমাৰী ফিল্ডতে দৌৰি ডাঙৰ হোৱা গতিকে অসমীয়া চেতনা এটা তেওঁৰ আছে কেৱল অকণমান ঘূৰা ভাৱটো এৰক মই এৰিব কৈছোঁ এৰি অন্তত নিজৰ সেই সত্তাটোৰে আগবাঢ়ি আহি বিহুৰ কাৰণে নিৰ্বাচনৰ সময়ত যিখিনি ঘোষণা তেওঁ মুখেৰে কৈছিলে যে নিৰ্বাচনো হ'ব বিহু সুকলমে হ'ব সেই নাচনীয়ে নাচিব বিহু ডেঞ্চাৰসকল বিহু ডেঞ্চ কৰিব আৰু শিল্পীয়ে গান গাব এই কথা তেওঁ মুখেৰে কৈছিলে সেইটো যাতে একদম সময় উপযোগীভাৱে প্ৰতিপন্ন কৰিব পাৰে
তারবাবে যখন এসওপি তেও নিজ হাতলৈ লৈ লোক আজি ৰাতি ভিতৰত লোক লৈ তেও যদি নিৰ্দেশ দিয়ে মই নিশ্চয় জানো অসমত এনেকুৱা কৰে আমুলা নাই যিগৰাকী কি আমুলাই ডক্টৰ হিমন্ত বিশ্ব শর্মাক নামানে অন্যান্য মন্ত্ৰীক চেৰাই গলেও হিমন্ত বিশ্ব শর্মাক চেৰাই যাব পৰা এজনো বৰ্তমান আমুলা নাই গতিকে আমুলাখিনিক মাতি আনি তেওঁ নিৰ্দেশ দিয়ক যে জাতীয় উৎসৱ বিহুৰ কথা মই নিজে মুখৰে ঘোষণা কৰিছো স্বাস্থ্যমন্ত্ৰী হিচাপে গতিকে মই অনুৰোধ কৰিছো যাতে তেখেতে অতি শীঘ্ৰে এছঅপিখনৰ যিখিনি মডিফাই যিটো তার উদরণি করবলে উদরণি করি তার লগত যদি আলোচনা করিবর কারণে আমার যে টাইম একেবারে নাই হইকে গোয়ার ধরে হাতো একেবারে টাইম নাই আমারও যথেষ্ট অবমিশ্রা সম্মুখীন হয়েছ গতিকে বিহু সম্মিলনের মানুষখিন বহি অহাকালি ভিতরতে যে সমস্যার সমাধান করে দি অন্তত আমার বিহুখন সুকলমে পাতিবর কারণে এগারী অসমিয়া হিসাবে এগারী নেতা হিসাবে আমি আহ্বান জানাইছো রাজনীতির উদ্যোক্তাক থাকি অন্তত বিহু সম্মিলনীর যত দৌড়ার পর্যন্ত দিছিলে গতি সেই বিহুবিলাক যাতে বিহু সম্মিলনীবিলাকে যাতে বিহু পাতিব পারে তার অতি শীঘ্রে আমি আটাইকে একমত উপনীত হয়েছো এটা হিরণ্য শইকীয়া কলে বিশ্বই কলে গতি ময়ও অনুরোধ করছো আপনার চ্যানেলের জড়িয়ে যদি চাই আছে এই চ্যানেলের জড়িয়ে আমি যেখানে বতরা পঠিয়াইছো তখন কাইলের ভিতর আজ রাতের ভিতর ডিসিশন লোক রাতেও ডিসিশন লোক পারে কারণ দুটা বজালেক হারি থাকে আমি গম পাই গতি ডিসিশন লই অহাকালি প্রতিবাদ করার আগতেই যদি একটা ভাল রিজাল্ট দিয়ে আমি তেওঁকো আদরণি জানাম নহয় জানো কথাটা আৰু শিল্পীসকলে প্ৰতিবাদ যাতে নহয় এতিয়ালৈকে আমি সেইটো আশা কৰি আছো আৰু বিহু শিল্পীসকলে সকাহ পাব আৰু যিসকল গাঁও ভূঁই থকা বিশেষকৈ মানে সাধাৰণ শিল্পী তেওঁলোকে এটা সকাহ পাব আৰু বিহু কৰ্মকৰ্তাসকলেও যথেষ্ট এটা উৎসাহপূৰ্ণ হয় লগতে মই এইটো কথাও কওঁ যদি অভাৱনীয় পৰিস্থিতি বা আনপ্ৰেচিডেণ্টেড ছিটুৱেশ্যন বিহু সময়ত হয় আমি চৰকাৰী নিয়ম কানুন সম্পূৰ্ণ মানি চলিম আমি বিৰোধী থাকি আমি কনফ্ৰণ্টেশ্যনত কেতিয়াও নাযাওঁ কাৰণ শিল্পী কলা কুশলী ক্ৰীড়াবিদ আৰু যিসকল সাংবাদিক আমি কেতিয়াও আমাৰ মই এটা বস্তু দেখিছোঁ কেতিয়াও আমি কনফ্ৰণ্টেশ্যন নাযাওঁ সেইকাৰণে আমি অনুৰোধ কৰিছোঁ আপুনি একমাত্ৰ ব্যক্তি যিগৰাকী ইচ্ছা কৰিলে অসমৰ আমোলাসকলক এক ৰাতিৰ ভিতৰতে নিৰ্দেশ দিয়ে ছবিখন শিথিল বা নতুনকৈ বনোৱাৰ ব্যৱস্থা এটা কৰি বিহু কমিটি মানুহখিনিৰ লগত আলোচনা দৰকাৰ কৰক কি সুবিধা হৈছে সুধি লওক তাৰপিছত নতুন বিয়াখন এছ অপি তৈয়াৰ কৰিম আমি আশাবাদী আৰু আমি আমি জানো যে তেখেতে এটা ভাল এটা সিদ্ধান্ত দি পেলাই আমাৰ এই যিটো এতিয়া দুধৰ মুধৰ অৱস্থা আছোঁ তাৰ পৰা আমাক পৰিত্ৰাণ দিয়া হ'ব বুলি আমি আশা প্ৰকাশ কৰিছোঁ হিৰণ্য শইকীয়া আপুনিও আশাবাদী এতিয়ালৈকে আশাবাদী কাৰণ তেওঁ ধুমধামেৰে পাতিব দিয়া ছয় তাৰিখে আৰু ন তাৰিখে তাত ঠাণ্ডা পানী ঢালি দিয়া সেইটো হ'ব নোৱাৰে নহয় নোৱাৰে নোৱাৰে আৰু যদি বোলে এনেকুৱা হ'ল কৈলাশ শৰ্মাই কোৱাৰ নিচিনা বোলে সাংঘাতিক ব্যাপক হাৰত বোলে সংক্ৰমণ হৈছে তেতিয়া কথাটো বেলেগ হৈ যায় কিন্তু যিহেতু ছয় তাৰিখলৈকে কভিড নাই ইনফেক্ট তেওঁ নিজে মুখা পিন্ধা নাই আজি তেওঁ ইণ্টাৰভিউটো কৈছে মুখা পিন্ধা নাই কাৰণ কভিড নাই নাই যদি স্বাস্থ্যমন্ত্ৰীটোৱে কয় কভিড নাই মানে আমি নাই বুলি ধৰি লৈছোঁ মানে যিকোনো এটা ইয়াত ধৰি লওক আপোনালোকে তেওঁলোকে যিটো ডাটা কালেক্ট কৰে ডাটা কালেক্টৰ ওপৰতে কয় যিহেতু ইয়াতে অসমত তেনেকুৱা কৰি ব্যাপক হাৰত কভিড এতিয়ালৈকে মানে স্প্ৰেড হোৱা নাই তো সেই হিচাপে তেওঁলোকে অন্তত বিহুখিনি পাৰ হৈ যোৱাকে নতুন এটা মানে ধৰি লওক নিৰ্দেশনা নতুন এখন নিৰ্দেশনা তেওঁলোকে যেন অহাকালিৰ ভিতৰতে তেওঁলোকে উলিয়ায় মানে বিহু কমিটিৰ লগত কথা পাতিব লাগে হয় সেইটোৱে কথা কাৰণ কাইলৈ ভিতৰতে সেই নতুন নিৰ্দেশনা উলিয়াব লাগে ওলাব বুলি আমি আশা কৰোঁ আৰু সেই নিৰ্দেশনাৰ ভিত্তিত বিহু উদযাপন হ'ব কাৰণ হয়তো আৰু দুদিন তিনিদিনৰ ভিতৰত পৰিস্থিতিৰ অৱনতি নঘটিব বুলি আমি আশা কৰিছোঁ কাৰণ কৈলাশ শৰ্মাই কোৱাৰ দৰে পৰিস্থিতি অৱনতি ঘটিলে ৰাইজে নিজেই তাৰ পৰা আঁতৰত থাকিব কিন্তু এই পৰিস্থিতিত বিহু হোৱাটো সকলোৱে বিচাৰিছে আমি আশা কৰোঁ কাইলৈ যাতে গোৱা এই বিহু সন্মিলনীয়ে প্ৰতিবাদ কৰিবলগীয়া পৰিস্থিতি নহয় কাৰণ বিহু সন্মিলনীয়ে প্ৰতিবাদ কৰিবলগীয়া পৰিস্থিতি হোৱাটো দুৰ্ভাগ্যজনক হিচাপে সদায় চিহ্নিত হৈ থাকিব সেই প্ৰতিবাদৰ আগতেই যেন প্ৰশাসনৰ ফালৰ পৰা সঁহাৰি আহক এই আশাৰে আমাৰ আলোচনাত অংশগ্ৰহণ কৰা তিনিগৰাকীকে ধন্যবাদ জনাই মই ভাস্কৰ জ্যোতি বৰাই আপোনালোকৰ পৰা বিদায় লৈছোঁ শুভৰাত্ৰি